নমস্কাৰ প্ৰাগ নিউজৰ ইতিবাচক বিষয়ৰ বিশেষ অনুষ্ঠান দৰবাৰলৈ মই প্ৰণয় বৰদলৈ আপোনালোকক জনাইছোঁ স্বাগতম আজি আমি দৰবাৰ বহুৱাইছোঁ নতুন দিল্লীত দেশৰ ৰাজধানী দিল্লীত ইয়াত দেখুৱাইছোঁ নৰ্থ ব্লক চাউথ ব্লক তাৰ লগত ইফালে আছে পাৰ্লিয়ামেণ্ট হাউচ আমি তালৈ আহিছোঁ আজি আজি ইয়াত বহাৰ মেইন কাৰণটো হৈছে দৰবাৰ বহাৰ ইয়াত মেইন কাৰণটো হৈছে আজি আমি এজন সাংসদৰ সৈতে কথা পাতিম তেওঁ সাংসদ তেওঁ প্ৰাক্তন তেওঁ বিধায়ক আছিলে বৰ্তমান তেওঁ বৰপেটা সমষ্টিৰ সাংসদ আৰু তেওঁ বা পূৰ্বতে তেওঁ জনীয়া সমষ্টিৰ বিধায়ক আমাৰ সৈতে আছে কংগ্ৰেছৰ যুৱ নেতা আব্দুল খালেক আব্দুল খালেক মই স্বাগতম জনাইছোঁ এই অনুষ্ঠানলৈ আৰু খালেক হ'ল মোৰ পুৰণা সতীৰ্থ খালেকৰ মই একেলগে কাম কৰিছোঁ খালেকৰ সৈতে আমি আমাৰ অসমত খালেক আছিলে সেই সময়ত আব্দুল খালেক জনপ্ৰিয় হৈছিলে পলিটিকেল ডায়েৰী লিখি ৰাজনৈতিক ডায়েৰী লিখিছিলে ৰাজনৈতিক ডায়েৰী যিটো স্তম্ভ লিখিছিলে অসমৰ ৰাজনৈতিক জীৱনৰ বিভিন্ন বিষয়ে লিখিছিলে দেশৰ ৰাজনীতিৰ কথা হৈ আহিছিলে সেই সময়ত ৰাজনৈতিক ডায়েৰী যথেষ্ট জনপ্ৰিয় হৈছিলে সেই ৰাজনৈতিক ডায়েৰীৰে আৰৰ মানুহজন বৰ্তমান ৰাজনীতিৰ কেন্দ্ৰবিন্দু হৈ পৰিছে মোৰ এসময়ৰ সদীৰ্থ মোৰ ভাতৃ প্ৰতিম আব্দুল খালেক আজি বা সাংসদৰ সংসদৰ তেওঁ প্ৰতিনিধি জনপ্ৰতিনিধি আজি সংসদত আছে পুনৰ স্বাগতম জনাইছোঁ আমাৰ এই অনুষ্ঠানলৈ খালেক মই এই কথা জানিব বিচাৰিছোঁ যে এসময়ত বিধায়ক বৰ্তমানৰ সাংসদ পাৰ্থক্য কেনেকুৱা নাই চাওক দুয়োটাই বিধায়ক আৰু সাংসদ ইণ্টাৰ ৰিলেটেড বস্তু দুয়োটাই সংসদীয় পৰিক্ৰমাৰ সৈতে জড়িত বিষয় বিধায়ক এটা নিৰ্দিষ্ট এলেকাৰ সাংসদ দহটা বিধানসভা সমষ্টিক কেন্দ্ৰ কৰি বিধানসভা ৰাজ্যৰ সৰ্বোচ্চ ফৰাম আৰু লোকসভা হৈছে দেশৰ সৰ্বোচ্চ ফৰাম দেশ মানে একেবাৰে পৃথিৱীৰ আটাইতকৈ বৃহত্তম গণতন্ত্ৰ সৰ্বোচ্চ ফৰাম স্বাভাৱিকতে ইয়ালৈ আহিবলৈ পায় কাৰণ মোৰ নিজৰ সমষ্টিৰ কথা নিজৰ জনগোষ্ঠীৰ কথা নিজৰ যিসকলক মই প্ৰতিনিধিত্ব কৰোঁ সেইসকলৰ কথা বিশ্বৰ বৃহত্তম গণতন্ত্ৰৰ সৰ্বোচ্চ ফৰামত উত্থাপন কৰাৰ যি সুযোগ মই পাইছোঁ তাৰ কাৰণে অৱশ্যে মই নিজক ধন্য মানো মই মই আব্দুল খালেদৰ যাত্ৰাটোৰ বিষয়ে জানিব বিচাৰিছোঁ বাৰটাৰী বৰপেটাৰ এখন ভিতৰুৱা গাঁও মই যিমানো জানো বাৰটাৰী গাঁৱৰ জন্ম তাৰ পৰা আহি মই মোৰ যিমান মই প্ৰেম অসমীয়া বিভাগৰ অসমীয়াত স্নাতকোত্তৰ ডিগ্ৰী ধাৰী তাৰ পৰৱৰ্তী সময়ছোৱাত আকৌ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনশ্বত ডিগ্ৰীধাৰী তাৰপাছত তেওঁীয়া সমষ্টিৰ সাং বিধায়ক তাৰপৰা গৈ বৰপেটা সমষ্টিৰ বৰ্তমানৰ সাংসদ এই যাত্ৰাৰ বিশাল ক'ব নেকি এই জন্ম শৈশৱ চাওক মোৰ একেবাৰে জকাই চুকৰ গাঁও এখনত মোৰ জন্মীয়া মই মানে আগৰ কথা বাদেই দিয়ক যেতিয়া মই সাংবাদিকতা কৰোঁ আপোনালোকত আপোনাৰ অধীনত যেতিয়া হোমেন বৰগোহাঁই ছাৰ মনোজ গোস্বামী দা বা আপুনি আপোনালোকৰ অধীনত যেতিয়া সাংবাদিকতা কৰোঁ সেই সময়তো মোৰ গাঁৱলৈ যোৱাটো এটা দুৰ্গম কথা আছিলে কাৰণ পুৱা এখন বাছ আহে আৰু গধূলি সেই বাছখন উভতি যায় তাকো এবছৰ দুবছৰহে আছিলে তাৰপিছত আকৌ যিটো মূল পথ সৰভগ কলকাচিয়াৰ পৰা মোৰ গাঁৱলৈ যিটো মূল পথ তাত চাৰিটামান গাঁত হৈ গৈছিলে সেই গাঁতত এনেকুৱা অৱস্থা মই সাংবাদিক থাকোঁতে এনেকুৱা এটা অৱস্থা হৈছিলে গাড়ীৰ গাড়ীৰ চলাচল দূৰৰ কথা মানুহ চাইকেলৰ পৰা নামি যাব লাগে কেতিয়াবা খোজকাঢ়ি যাবলৈ দিগদাৰ হয় ওপৰলাৰ কৃপাত মই বিধায়ক হোৱাৰ পিছত বাৰু সেই অৱস্থা নাই এতিয়া আপুনি অনায়াসে তাত গাড়ীলৈ যাব পাৰে কিন্তু সেই অৱস্থাৰ পৰা তেনেকুৱা এখন ঠাইৰ পৰা মই আহিছোঁ মই সৰ্বশক্তিমানত বিশ্বাস কৰোঁ আল্লাহ ভগৱানত মই বিশ্বাস কৰোঁ সৰ্বশক্তি মানে মোক সুযোগ দিছে ৰাইজৰ আশীৰ্বাদ আছে মই আহিছোঁ সেইটো বেলেগ কথা আৰু আমি এটা নিম্নবৃত্ত পৰিয়ালৰ পৰা আহিছোঁ মোৰ দেউতা মোৰ বাবা মছজিদৰ ইমাম আছিলে আৰু মছজিদৰ ইমামৰ চহৰ বা নগৰৰ মছজিদৰ ইমাম নহয় গাঁৱৰ মছজিদ আমাৰ লাইভলিহুড বুলি ক'লে জীৱিকা জীৱন জীৱিকাৰ কথা ক'লে মানে বছৰত দুবাৰ খেতিয়কে যেতিয়া ধান চপায় সেই ধান চপালে ধানৰ এটা অংশ মছজিদৰ ইমামলৈ আহে সমাজৰ মানুহবিলাকৰ পৰা সঁচা কথা ক'ব গ'লে সেইটোৱেই আছিল আমাৰ লাইভলিহুডৰ মূল কথা যেতিয়ালৈকে মই পঢ়ি আছোঁ তেতিয়ালৈকে তেনেকুৱা এটা বেকগ্ৰাউণ্ডৰ পৰা মই আহিছোঁ আৰু সৰ্বশক্তিমানৰ কৃপাত ৰাইজৰ আশীৰ্বাদত এইটো পৰ্যায়লৈকে আহিছোঁ নাই আমি আচলতে খালেক লৈ এইকাৰণে গৌৰৱ গৌৰৱ কৰোঁ যে সময় আমাৰ সতীৰ্থ আছিলে মোৰ তেতিয়া মনত পৰে সাংবাদিকতা যেতিয়া খালেকী কৰে যথেষ্ট তেওঁ অনুসন্ধিত খু যিকোনো বিষয় দিলে খালেকী খুব সুন্দৰভাৱে সেইবিলাক বিষয় খুব সুন্দৰভাৱে কভাৰ কৰিব পাৰে আৰু সেই সময়তে আমি খালেক দেখিছিলোঁ যে তেওঁৰ ৰাজনীতিৰ প্ৰতি তেওঁৰ তেতিয়া আকৰ্ষণ আৰু ৰাজনীতিৰ ডায়েৰী যেতিয়া লিখিছিলে সেই সময়ত ৰাজনীতি যথেষ্ট জনপ্ৰিয় হৈছিলে মানুহে পঢ়ি ভাল পাইছিলে বিভিন্ন ধৰণৰ কাহিনী বিভিন্ন ধৰণৰ কথা তাত সন্ধিষ্ট হৈছিলে আৰু সেই ৰাজনীতিক ডায়েৰীৰ আৰু মানুহজনে যে কেতিয়াবা এনেকৈ ৰাজনীতিৰ মুখলৈ আহিব ভবা নাছিলোঁ কিন্তু ষ্টুডেণ্ট লাইফতো ৰাজনীতিৰ সৈতে জড়িত আছিলে খালেকৰ বাবে জানিব বিচাৰিম খালেকে ৰাজনীতিৰ সপোন বা যিটো ৰাজনীতি ডায়েৰী লিখিছিলে ৰাজনীতিৰ সপোন কেতিয়াবা লিখিছিলে মানে শৈশৱে ৰাজনীতিবিদ হোৱাৰ কিবা সপোন আছিল নেকি সামাজিক জীৱনতটো জড়িত আছিলোঁ আর রাজনীতির প্রতি আকর্ষণও আছিল। মানে যেটা প্রাথমিক বিদ্যালয় পড়ু প্রাথমিক বিদ্যালয়ের প্রধানমন্ত্রী আসিল তারপি যেটা আমার হাইস্কুলিয়া জীবন লাংলা উচ্চতর মাধ্যমিক বিদ্যালয় তাতে সহকারী সাধারণ সম্পাদক কলেজত যাওতে বঙ্গাইগাঁও কলেজের আলোচনী সম্পাদক আছিল আর বিশ্ববিদ্যালয় মই ছাত্র জীরনী কথার সম্পাদক আসুতো সামাজিক জীবন রাজনীতির প্রতি আকর্ষণ আসে কিন্তু ইমান বুলি ভবা নাছিল কিন্তু রাজনৈতিক ডায়রিও লিখিল আর শ্রদ্ধা হোমেন বরগোঁয় স্যার আমার অসমৰ সম্পাদক তেখেতে মোক রাজনীতি যথেষ্ট অনুপ্রেরণা যোগাইছিল সচা কথা কব গেলে রাজনীতি এক প্রকার ঠেলি দিছিল তেখেতে কংগ্রেসের বিভিন্ন নেতৃত্বর কথাও পাতি মানে বারো দু হাজার এক জনিয়া সম কংগ্রেস প্রার্থীত্ব হিসাবে নালো সে বেলে কথা কিন্তু সারে যথেষ্ট চেষ্টা করেছিল গতি গল্প মানে আহিম বুলি ভবা নাছিল আর সাধারণত জানে রাজনীতি রাজনীতির কারণে বর্তমানের ৰাজনীতি টকা পইচা লাগে ইয়াত পৰিয়ালৰো কেতিয়াবা লাগে আমাৰ সেইবোৰ কানেকশ্যন নাছিলে টকা পইচাও নাই মই যেতিয়া প্ৰথমবাৰ যেতিয়া মই নিৰ্বাচন খেলোঁ বিধানসভাৰ দুহেজাৰ ছয় চনত মই সত্তৰ হাজাৰ টকালৈ দিল্লীলৈ আহিছিলোঁ তাৰে ষোল্ল হাজাৰ টকা উভতি লৈ গৈছিলোঁ উভতাই লৈ গৈছিলোঁ আৰু সেইখিনিলৈ মই সমষ্টিলৈ গৈছিলোঁ আৰু জিকিও আহিলোঁ কম ভোটত জিকিছিলোঁ প্ৰথমবাৰ সেইটো বেলেগ কথা গতিকে যিটো নৰ্মেল যিটো সাধাৰণ যিটো ৰাজনীতি সেই ৰাজনীতিৰ লগত মই নাই কাৰণ সেইটো হোৱা হ'লে কি জানো মই নোৱাৰিলোঁহেতেন কাৰণ আজিকালি কোৱা হয় যে বহুত টকা পইচা লাগে বেকগ্ৰাউণ্ড লাগে আমাৰ বেকগ্ৰাউণ্ডৰ নাই আৰু টকা পইচা আজিও নাই মই মই সেইটো মানে ৰাজনীতিৰ সপোনটো হয়তো ক'ৰবাত সেইবিলাক কাম কাম কাজ কৰি থাকোঁতে ৰাজনীতিৰ সপোন বা ৰাজনীতিৰ বীজটো চাই হয়তো মনত অংকুৰিত হৈছিলে কিন্তু পলিটিক্সত কেনেকৈ সোমাল কেনেকৈ আহিলে কংগ্রেস বাচি লৈ আব্দুল খালে সেই খোজটোৰ বিষয়ে মই জানিব বিচাৰিছোঁ এন এছ ৱাইটো কৰা নাই আছিলে আগতে খালেগৈ নাই নাই এন এশ ৱাই কৰা নাই এন এছ ৱাই মই কৰা নাই কিন্তু যেতিয়া মই ৰাজনীতিত যোগ দিয়াৰ সিদ্ধান্ত ললোঁ তেতিয়া স্বাভাৱিকতে এটা ৰাজনৈতিক দল যোগ দিব লাগে আৰু মই ভাবি চিন্তি চালো যে মই যিটো এলেকাৰ পৰা আহিছোঁ আৰু দেশৰ যি ৰাজনৈতিক পৰিস্থিতি কাৰণ মই যি সময়ত কংগ্ৰেছৰ যোগ দিছোঁ দুহেজাৰ চনত সেই সময়ত অসমত অসম গণ পৰিষদৰ চৰকাৰ আছিল আর দিল্লীত অটল বিহারী বাজপেয়ী ডরিয়ার সরকার আসে কিন্তু সেই সময় মানে দেখেছিল দেশের সাম্প্রদায়িকতার উত্থান হয়ে আছে বিভেদকামী শক্তির উত্থান হয়ে আছে তো আমার দৃষ্টিত কংগ্রেসই একমাত্র ধর্মনিরপেক্ষ গণতান্ত্রিক রাজনৈতিক দল আছে পরা সকল রাইজর হয়ে কাম করব আর সে কারণে মানে কংগ্রেস যোগ দিয়ার সিদ্ধান্ত লো সেই সময়ত আব্দুল খালেক কোনে সহায় কৰিলে মানে টিকেট পোৱাৰ কাৰণ কংগ্ৰেছত টিকেট কোৱাৰ কাৰণে যথেষ্ট টনা জোৰা হয় কংগ্ৰেছ বুলি নাই প্ৰতিটো দলতে থাকে বাৰু কিন্তু সেই যেতিয়া খালেকে প্ৰথম খোজ দিলে ৰাজনীতি পথাৰত সেই তেতিয়া টিকেট পোৱাৰ ক্ষেত্ৰত বা সেই ক্ষেত্ৰত কোনে সহায় বা পৃষ্ঠ মই কৈছোঁৱেই দুহেজাৰ চনত মই কংগ্ৰেছত যোগ দিছোঁ আৰু সেই সময়ত হোমেন বৰগোঁহাই ছাৰে যথেষ্ট মোক সহায় কৰিছিলে তেখেতে বিভিন্নজনৰ লগত কথা পাতিছিলে গগৈ ছাৰৰ লগত কথা পাতিছিলে তৰুণ গগৈ ছাৰৰ লগত পৱন সিং ঘাটোৱাৰ ডাঙৰীয়াক কৈ দিছিলে আৰু তেখেতসকল দুইজনে সহায় কৰিছিলে কিন্তু ফাইনেলি দুই হাজাৰ এক চনত মই প্ৰাৰ্থিত্ব পোৱা নাছিলোঁ সেই সময়ত স্বৰ্গীয় গোলামোস্পন ডাঙৰীয়া বৰপেটাৰ সাংসদ আছিল তেখেতে মোৰ প্ৰাৰ্থিত্বৰ তীব্ৰ বিৰোধিতা কৰিছিল যাৰ কাৰণে মই দুহেজাৰ এক চনত প্ৰাৰ্থিত্ব পোৱা নাছিলোঁ মই কিন্তু কিন্তু মোৰ নিজৰ বৰ দুখ নাই কাৰণ ৰাজনীতিত আহি যিটো দেখিছোঁ ইয়াত যিমান দালাল আছে দুহেজাৰ এক চনত যদি কিবাকৈ মই বিধায়ক হৈ গ'লোহেঁতেন দালালবিলাকে মোক খাই শেষ কৰিলেহেঁতেন গতিকে মোৰ ব্যক্তিগতভাৱে মোৰ কোনো অনুশোচনা নাই দুই হাজাৰ এক চনত বিধায়ক নিৰ্বাচিত নোহোৱাৰ কাৰণে মোৰ কোনো অনুশোচনা নাই সেই সময়ত বেয়া লাগিছিলে কিন্তু পৰৱৰ্তী কালত দেখিছোঁ যে মই পূৰত হোৱাৰ প্ৰয়োজনীয়তা আছিলে পৰৱৰ্তী পৰ্যায়ত দুহেজাৰ ছয় চনৰ দুহেজাৰ ছয় চনত চাওক যিহেতু মই পাঁচ বছৰ সংগঠনত কাম কৰিছিলোঁ তরুণ গগৈ ডাঙরাই মোক প্রদেশ কংগ্রেস মুখপাত্র নিযুক্ত করেছিলেন পবন সিং ঘাটওয়ার ডাঙরিয়ার মানে এক ঘনিষ্ঠতা আসলে আর পাঁচ বছর প্রদেশ কংগ্ৰেছত কাম করার সূত্রে দলের মোৰ এটা একটা ভাবমূর্তি গড়ি উঠিছিল আৰু হাজার ছয় সনের নির্বাচন ভুবনেশ্বর কলিতা ডাঙরিয়া তরুণ গগৈ ডাঙরিয়া আর সেই সময়ের আমার নিখিল ভারত কংগ্রেসের সাধারণ সম্পাদক মধ্যপ্রদেশের প্রাক্তন মুখ্যমন্ত্রী দিগ্বিজয় সিং ডাঙরিয়া এখেসকলে গোটেখিনি সহায় করেছিল কিন্তু বেকগ্রাউন্ডের আৰু এজন ব্যক্তি মই তেখেতৰ নাম উল্লেখ কৰিব খুজিছোঁ এতিয়া নাই এই পৃথিৱীত নাই তেখেত অনিল শৰ্মা ডাঙৰীয়া অনিল হৈছে তেখেত জন্মসূত্ৰে মাৰাঠী নাগপুরত জন্ম কিন্তু তেখেতৰ জীবিকা সূত্ৰে আছিল ভূপালত কালত দিল্লী আহিছিল তেখেত দিগ্বিজয় সিং ডাঙরিয়া যথেষ্ট ঘনিষ্ঠ আছিলে তেখেতেও কিন্তু মোক যথেষ্ট সহায় তেখেত জীয়াই থকালৈকে মোক ৰাজনীতিৰ এক প্রকম গাইডৰ নিচিনা কাম কৰিছিল তেখেত আমাক প্ৰায়ে কৈছিলে যে লোকসভালৈ আহিব লাগে তুমি তুমি লোকসভালৈ আহিব লাগে তোমাৰ নিচিনা মানুহৰ প্ৰয়োজনীয়তা আছে দেশৰ ৰাজনীতিত মানে তেওঁ এক প্ৰকাৰ মেণ্টৰ দৰে কাম কৰিছিলে এক প্ৰকাৰ মেণ্টৰ দ্বাৰা কাম কৰিছিলে কিন্তু তেওঁ নিজে কেতিয়াও সক্ৰিয় ৰাজনীতিত নাছিল দ্বিগ্বিজয় সিঙৰ তেখেত যথেষ্ট ঘনিষ্ঠ আছিলে কিন্তু নিজে কিন্তু সক্ৰিয় ৰাজনীতিত নাছিল অনিল শৰ্মা ডাঙৰীয়া জনীয়া এটা এনেই সাধাৰণতে অলপ পিছপৰা সমষ্টি বুলি গণ্য কৰা হয় জনীয়া সমষ্টিটো অকণমান তাতে অনগ্ৰসৰ এলেকা বেছি আছে সেই সমষ্টিটোত যেতিয়া আব্দুল খালেকে প্ৰতিনিধিত্ব কৰিলে তে আব্দুল খালেকে নিজে নিজে অনুমান কৰিব পাৰে যে নিজে জানে যে তাৰ সেই সমষ্টিত কেনেকুৱা পিছপৰা এটা এলেকা আব্দুল খালেক অহাৰ পাছত সেই এলেকাৰ কিবা পৰিৱৰ্তন হ'ল নাই কি বুলি ভাবে খালেকে নিজে কি বুলি ভাবে জনীয়া পিছপৰা এলেকাতো হয় আৰু জনীয়া মোৰ জন্ম এলেকাও হয় ইয়াত প্ৰয়াত ৰাষ্ট্ৰপতি ফকৰুদ্দিন আলী আহমেদ ডাঙৰীয়া জনীয়াৰ প্ৰথমজন বিধায়ক আছিলে কিন্তু কেনেকুৱা অনগ্ৰসৰ সাংবাদিক হিচাপে আপুনিও গৈ গম পাইছোঁ ৰাস্তা ঘাট দেখিছিলোঁ আপুনি যেতিয়া গৈছে তেতিয়া অলপ ভালেই আপুনি যেতিয়া গৈছে তেতিয়া ভালেই মই প্ৰথমেই বৰ্ণনা কৰিছোঁ ৰাস্তা নাছিলে ডাঙৰ ডাঙৰ গাঁত সেই গাঁতবিলাক নাইকিয়া হৈ গ'ল এতিয়া জনীয়াৰ মোটামুটি এতিয়াও ৰাস্তা ধোহা জেগা আছে একেবাৰে নাই বুলি মই নকওঁ কিন্তু মেইন মেইন যিবোৰ এলেকা আপুনি জলৈকে যায় ৰাস্তা ক'ৰবাত বেয়া আছে কিন্তু পকী ৰাস্তা আছে গোবিন্দপুৰ পঞ্চায়তৰ বাহিৰে বাকী সকলো পঞ্চায়তত পকী ৰাস্তা আছে এতিয়া মই দ্বিতীয়বাৰ বিধায়ক হোৱাৰ পিছত যিবোৰ ৰাস্তা মাজত মই বিধায়ক নাছিলোঁ হাৰি গৈছিলোঁ অলপ ভুল মোৰো আছিল দেই মই কাৰণে সকলো ভুল মই অনাৰ গাত ঠেলি নিদিওঁ মোৰ কিছু ভুল আছিলে যাৰ কাৰণে মই হাৰিছিলোঁ আৰু এইবাৰ দ্বিতীয়বাৰ বিধায়ক হৈ মই বিৰোধী দলত থাকিও কিছু ৰাস্তা ভাল কৰিব পাৰিছোঁ যিটো আপুনি চাই আহিছে আমাৰ যিটো মূল পথ সৰভকল ভাল কৰিবলৈ সক্ষম হৈছোঁ পৰৱৰ্তী সময় যে ৰাস্তাৰ উন্নতি ৰাস্তাৰ উন্নতি সাধন হৈছে আৰু তদুপৰি এটা ডাঙৰ সপোন আছিল জনিয়াৰ মানুহৰ সেই সপোনটো ফখৰদুল আলি আহমেদ ডাঙৰীয়াই দেখুৱাইছিল তেখেতে কৰিব নোৱাৰিলে কাৰণ তেখেতে কেন্দ্ৰীয় মন্ত্ৰী হ'ল ৰাষ্ট্ৰপতি হৈ গুচি আহিলে আৰু ৰাষ্ট্ৰপতি হওঁ বেছিদিন থাকিব নোৱাৰিলে কিন্তু আমাৰ যিটো একেবাৰে লেংটেচিং অঁ মানে বঙাইগাঁৱৰ পৰা লেংটেচিঙীয়া আৰু বৰপেটা চহৰ হৈ যিটো বিকল্প ৰাষ্ট্ৰীয় পথ সি এটা সপোন আছিলে মই যেতিয়া চতুৰ্থ শ্ৰেণীত পঢ়োঁ তেতিয়াই দেখিছিলোঁ গড়কাপ্তানি বিভাগৰ বিষয়াসকলে মোৰ ঘৰৰ সন্মুখৰে গৈছে সেই ৰাস্তাটো জোখমাখ কৰে জৰীপ কৰে দূৰবীন লয় জোখমাখ কৰে মই কলেজ গ'লোঁ জোখমাখ চলি থাকিলে মই সাংবাদিক হৈ সেই ৰাস্তাটোৰ কথা বহুতবাৰ লিখিলোঁ মই বিকল্প ৰাষ্ট্ৰীয় পথটো হ'ব লাগে ৰাজনীতিলৈ আহি বিধায়কৰ আগত অভিৱৰ্তনো কৰিলোঁ দাবীদাও কৰিলোঁ নহ'ল কিন্তু মোৰ সৌভাগ্যৱধ মই যেতিয়া বিধায়ক হ'লোঁ প্ৰথমবাৰ মই বিধানসভাৰ ভিতরে বাহিরে ৰাস্তাটোৰ কারণে যুঁজিলোঁ মুখ্যমন্ত্রী তরুণ গগৈ ডাঙর আর মই মানে গড়কাপ্তানি মন্ত্রী অজন্তা নেওক ডাঙৰীয়া সেই সময়ৰ মই ধন্যবাদ তেখেতে কলে তোমাৰ অকল দলং দিব পাৰোঁ মই রাস্তা কেনেকৈ করবা মই কলোঁ ঠিক আছে ৰাস্তাৰ কথা পাহৰি যাওক যদি দরকার হয় অ্যাপ্রোচ দরকার হলে এল এ ফান্ড বা অন্য পৰা বনাই লম মোক দলং দিয়ক কাৰণ দলং তিনিখন মেইন কানেক্টিভিটি বেকি আৰু মানুষের ওপৰত তখে একলি দলং তিন মুখ্যমন্ত্রী মহোদয়ের কথা পাতি মুখ্যমন্ত্রী মহোদয়ের সদিচ্ছা আছে কথা পাতি দলং তিন পালো আর কালত আমি এশিয়ান ডেভেলপমেন্ট ব্যাংকর অর্থ সাহায্যের এটা ৰাজ্যিক ঘাইপথ ৰাষ্ট্ৰীয় ঘাইপথ এতিয়া হোৱা নাই কিন্তু ৰাজ্যিক ঘাইপথৰ কাম চলি আছে প্ৰায় সম্পূৰ্ণ হৈছে দলং তিনিখনতো সম্পূৰ্ণ হ'লেই এতিয়া এতিয়া বঙাইগাঁৱৰ পৰা অভয়াপুৰী লেংটেচিঙীয়া জনীয়া হৈ বৰপেটা হৈ গুৱাহাটীলৈ আহিব পাৰিব আৰু গুৱাহাটী বিকল্প পাতা আৰু গুৱাহাটীলৈ দূৰত্বও কমি যাব আৰু বৃহৎ একেবাৰে হিউজ এটা এগ্ৰিকালচাৰেল এলেকা বৃহৎ কৃষি এলেকা কৃষকসকল লাভ হ'ব লাভান্বিত হ'ব তেওঁলোকৰ যি উৎপাদিত শস্য উপযুক্ত বজাৰ পোৱাৰ কাৰণে এইটো সহায়ক হ'ব এক বৃহৎ এলেকা লাভান্বিত হ'ব এই ৰাস্তাটোৰ ফলত গতিকে মই সেইটো এটা নিজক ভাগ্যৱান বুলি ভাবোঁ অন্যান্য বহুত ৰাস্তাৰ কাম এতিয়াও বাকী আছে কিন্তু এইটো এটা বৃহৎ সফলতা বুলি মই ভাবোঁ আৰু ৰাইজে মোক সেই স্বীকৃতি মই এঘাৰ চনত যদিও হাৰি গৈছিলোঁ ষোল্ল চনত মোক ত্ৰিছ হাজাৰ ভোটত জিকাই সেই স্বীকৃতি কিন্তু ৰাইজে মোক দিছে যে খালেকে অলপ কাম কৰিছিল ঠিক আছে আমি খালেকৰ সৈতে আৰু কথা পাতিম খালেকৰ ৰাজনৈতিক উত্থান আমি জানিলোঁ অকণমান আৰু খালেকৰ ছাত্ৰ জীৱনৰ কথা খালেকৰ পাছত সাংবাদিকতা কৰিলে সেইবিলাক অভিজ্ঞতা সেইবিলাক বিষয়ে কথা পাতিম কিন্তু তাৰ পূৰ্বে আমাৰ বিশেষ অনুষ্ঠান দৰবাৰ লৈছোঁ খন্তেক সময়ৰ বাণিজ্যিক বিৰতি সন্দেহ সময় বিৰতিৰ পিছত পুনৰৱৰ্তী আহিছোঁ প্ৰাক নিউজৰ ইতিবাচক বিষয়ৰ বিশেষ অনুষ্ঠান দৰবাৰ মজিয়ালৈ আজি আমি দৰবাৰ অনুষ্ঠিত কৰিছোঁ কৰিছোঁ নতুন দিল্লীত নতুন দিল্লীৰ পিছত আপুনি দেখিছে ইয়াৰ নৰ্থ ব্লক চাউথ ব্লক আমাৰ দেশৰ চৰকাৰ ইয়াৰ পৰা চলে এইফালে ইয়াত পাৰ্লিয়ামেণ্ট হাউচ আছে আৰু আজি আছে আমাৰ সৈতে এজন জকাই চুকৰ পৰা আহি আজি বিধায়ক হৈ আজি এম পি হৈছে সাংসদ হৈছে সেয়া হৈছে আব্দুল খালেক খালেক মই কৈছোঁ যে ইতিমধ্যে আমাৰ পুৰণা চিনাকী পুৰণা সতীৰ্থ মোৰ আমাৰ অসম কাগজত কাম কৰাৰ সময়ত খালেক মোৰ সতীৰ্থ আছিলে মোৰ ভাতৃস্বৰূপ মই খালেকৰ পৰা আৰু কিছুমান কথা জানিবলগীয়া আছে খালেক খালে মই জানিব বিচাৰিছোঁ যে ষ্টুডেণ্ট লাইফৰ ৰাজনীতিৰ বিষয়ে অসম আন্দোলন হ'ল সেই সময়ত অসম আন্দোলনত হয়তো অসম উন্নয়নৰ সেইমতে খালেক পোৱা নাই কিন্তু পিছৰ পৰৱৰ্তী পৰ্যায়ত অসম উন্ননে সমগ্ৰ অসমৰ সামগ্ৰিক দৃশ্যপথ বহুখিনি সলনি কৰিলে সেইবিলাকৰ বিষয়টো সেইবিলাক কথাটোৱে খালেকৰ সামাজিক জীৱনত ৰাজনৈতিক জীৱনত কিবা প্ৰভাৱ পেলাইছিলে প্ৰভাৱটো নিশ্চিতভাৱেই পৰে অসম আন্দোলন যেতিয়া আৰম্ভ হৈছে তেতিয়া মই চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ আৰু মোৰ জন্ম বা মই ডাঙৰ দীঘল হৈছোঁ সংখ্যালঘু অধ্যক্ষবিলাকত মই নিজেও এজন পূৰ্ববংগমূলৰ মুছলমান তাতে লাংলা বুলি এখন বজাৰ আছে শুকুৰবৰীয়া হাট এতিয়ালৈকে বৰপেটা জিলাৰ সেইখন আটাইতকৈ ডাঙৰ হাট তো ঊনাশী চনৰ বোধ কৰোঁ জুন মাহত আছিলে দেখিছোঁ আমিও গৈছোঁ তাত প্ৰচেচনৰ আন্দোলন শোভাযাত্ৰাত বিদেশী বহিষ্কাৰ কৰিব লাগে বিদেশী খেদিব লাগে বহিৰাগত বহিষ্কাৰ কৰিব লাগে কিন্তু হঠাৎ দেখিলোঁ তাৰ ছমাহমান পিছত যে আন্দোলনটো আমাৰ লোকসকলে নেতিবাচক বুলি ভবা হ'ল তাৰ কাৰণ হ'ল যে এই আন্দোলনটোৱে সংখ্যালঘু লোকসকলক বেলেগ ধৰণে ভাবিব ধৰিলে তেওঁলোকৰ ভাৰতীয় নাগৰিক হ'লে তেওঁলোকৰ ওপৰতে সন্দেহ হ'ল তেওঁলোকৰ ওপৰতে অপবাদ জাপি দিয়া হ'ল তেওঁলোকে বিদেশী বুলি কিন্তু অৰিজিনেলি কিন্তু আন্দোলনটোত অকল যে সংখ্যাগুৰু আছিল সেইটো নহয় অকল সংখ্যাগুৰু থকা হ'লেতো লাংলাৰ নিচিনা ঠাইত সেই প্ৰতিবাদটো বজাৰ বন্ধ কৰি দিছিলে এবাৰেই দেখিছোঁ মোৰ জীৱনত যে লাংলা বজাৰ বন্ধ হৈছে সেইটো ঊনাশী চনত মই দেখিছিলোঁ অসম আন্দোলনৰ সমৰ্থনত অসম আন্দোলনৰ সমৰ্থনত কিন্তু পৰৱৰ্তী কালত সেই আন্দোলনৰ বিৰুদ্ধে কিন্তু সেই লোকসকল গৈছে কাৰণ তেওঁলোকে ভিত্তিম হৈছে পৰৱৰ্তী কালত আমচু গঠিত হৈছে আৰু আমচুৰ আহ্বানত সেই অঞ্চলৰ ৰাইজ কিন্তু অংশগ্ৰহণ কৰিছিলে অসম আন্দোলনে কিন্তু আৰু এটা সংখ্যালঘু দুখিত এলেকাৰ কথা কৈছে অসমৰ ৰাজনীতিৰ কথাটো আছেই সংখ্যালঘু অধ্যক্ষিত এলেকাৰ কিন্তু অসম আন্দোলনে লাভান্বিত কৰিছে তাত বজাৰ নাছিল অৰ্থনীতি যিটো বিশেষকৈ মুছলমানসকলৰ হাতত অৰ্থনীতিটো নাছিল সংখ্যালঘু অধ্যুষিত অঞ্চলৰ বজার বা ব্যবসায়ী মূলত বাঙালি হিন্দু বা কিছু হিন্দিভাষীর হাতত আছিল কিন্তু এই আন্দোলনে যথেষ্ট বজার ঘাত সংখ্যালঘু অধ্যুষিত এলাকা সৃষ্টি করলে আর তদুপরি বহু শিক্ষা অনুষ্ঠান মানে নিজে যেটা এম ই স্কুলত পড়িছিল এম ই মাদ্রাসা সেটা আন্দোলনের প্রডাক্ট অসম আন্দোলনৰ প্ৰডাক্ট বহুত হাইস্কুল আছে অসম আন্দোলনৰ প্ৰডাক্ট বহুত কলেজ আছে অসম আন্দোলনৰ প্ৰডাক্ট বহুত এম ই স্কুল আছে সংখ্যালঘু লোকসকলক সহায় কৰিছিলোঁ এহাতে ক্ষতি কৰিছে আনহাতেদি কিন্তু শিক্ষাৰ ক্ষেত্ৰত অসম আন্দোলনে এই জনগোষ্ঠীটোক পূৰ্ববংগীয় মুছলমান জনগোষ্ঠীটোক কিন্তু বহুত লাভান্বিত কৰিলে গতিকে নিশ্চিতভাৱে তাৰ প্ৰভাৱ আমাৰ ওপৰত পৰিব কিন্তু একে সময়তে যি লোকসকলে যুগ যুগ ধৰি বসবাস কৰি আছে যিসকলে নিজৰ মাতৃভাষা বিসৰ্জন দি অসমীয়াক নিজৰ মাতৃভাষা হিচাপে লৈছিলে সেইসকলক যেতিয়া সন্দেহ কৰা হ'ল তেওঁলোকৰ মনত অলপ বেলেগ ধৰণৰ চিন্তা হ'ল আৰু তাৰ এটা স্বাভাৱিক প্ৰতিক্ৰিয়া এটা হ'ল যাৰ ফলশ্ৰুতিত আমচু বা ইয় এই জাতীয় সংগঠনৰ সৃষ্টিশাল এনেই আব্দুল খালেকে এই কথা ভাবে নাই আব্দুল খালেক অসমীয়াত স্নাতকোত্তৰ ডিগ্ৰীধাৰী অসমীয়া বিষয়ত পঢ়া শুনা কৰিছে আব্দুল খালেক এই কথা জানিব মন যায় যে যিসকল ইয়াৰ প্ৰবাসী ইয়াৰ ইয়াৰ বাসী অসমীয়া অসমীয়া লোক হ'ল যিসকল তেওঁলোকৰ মাজত যিটো শংকা যে প্ৰৱজন যিটো হৈছে বাংলাদেশৰ পৰা প্ৰৱজন পূৰ্বৰ পূৰ্বা বা এতিয়া পৰৱৰ্তী সময়ত বাংলাদেশৰ সেই প্ৰৱজনে এইসকল লোকৰ তেওঁলোকৰ অস্তিত্বৰ প্ৰতি সংকট আহিছে তেওঁলোকৰ জাতিটোৰ বা তেওঁলোকৰ হেৰি এইবিলাক কথা আব্দুল খালেক এজন শিক্ষিত অসমীয়া যুৱকী যে কি বুলি ভাবে কি বুলি ভাবি নাই নাই খিলঞ্জীয়া মানুহৰ যিটো সংখ্যা সেইটোক মই উৰাই নিদিওঁ কাৰণ মই নিজে জানো মই নিজে অষ্ট্ৰেলিয়ালৈ গৈছিলোঁ তাত তাত যিসকল আমাৰ এভৰ্জিন এভৰ্জিনসকল এতিয়া ফেডাৰেল পাৰ্লামেণ্টত মাত্ৰ এজন প্ৰতিনিধি ছিংগাপুৰত ছিংগাপুৰ অৰিজিনেলি মালয়সকলৰ আছিলে তাত মালয়সকল এতিয়া তৃতীয় জনগোষ্ঠী চাইনিজসকল সংখ্যাগৰিষ্ঠ ভাৰতীয়সকল দ্বিতীয় মালয়সকল তাত তৃতীয় গতিকে খিলঞ্জীয়া মানুহৰ শংকাক নুই কৰিবকো নোৱাৰি কিন্তু একে সময়তে যিকোনো জাতি এটা প্ৰক্ৰিয়াৰ মাজেৰে গঢ়ি উঠি অসমীয়া জাতিও এটা প্ৰক্ৰিয়াৰ মাজেৰে গঢ়ি উঠিছে আৰু সেই প্ৰক্ৰিয়াত এই পূৰ্ববংগীয় মূলৰ হিন্দু মুছলমানসকলেও অংশগ্ৰহণ কৰিছে গতিকে এতিয়া যেতিয়া এটা কাট অফ ডেট কাট আপ ডেটটোত কাৰো আপত্তি নাই এসত্তর চনৰ পঁচিছ মার্চ কিন্তু এই একত্তর চনৰ পঁচিছ মার্চ আগত আহিলে সেই লোকসকলক যেতিয়া বিদেশীৰ নামত হাৰাশাস্তি কৰা হয় যেতিয়া সন্দেহ কৰা হয় যিসকল বছৰৰ পিছত বছৰ ধৰি ইয়াত আছে কিছুমান আছে একেবারে ঊনবিংশ পৰা আছে যেতিয়া সন্দেহ কৰা তেওঁলোকৰ হয়তো এক ধৰণৰ বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় জাতিটোৰ কাৰণে অসমৰ কাৰণে সেই মঙ্গলজনক আৰ চি প্ৰক্ৰিয়াটো আমি দেখিছোঁ মোৰ নিজৰ মাৰ নাম মা নিজের মার এস এক সনের এনআরসি তেখেতৰ নাম আছে সত্তৰ চনত ভোটাধিকার সাব্যস্ত কৰিছে এসত্তৰ চন কিন্তু মাৰ নামত অবজেকশন আহিছে অবজেক্টৰ যদি আহিলহেঁতেন অভিযোগকাৰী মই ভাল পালোঁহেঁতেন মই নিজে কো অভিযোগকারী নাহিল এই যে হাৰাশাস্তি এই এন আৰ চিৰ সময়ত হৈছে এই নহয় একেবাৰে আশী চনৰ পৰা চলি আহিছে যাৰ এটা বিৰূপ প্ৰক্ৰিয়া স্বাভাৱিকভাৱে পৰে যিটো অসমীয়া জাতি গঠনৰ কাৰণে হিতদায়ক নহয় মংগলজনক নহয় কিন্তু একে সময়তে খিলঞ্জীয়া মানুহৰ যিটো শংকা সেই শংকাক মই উৰাই নিদিওঁ আৰু তাৰ কাৰণে সকলোৱে মিলি এটা পৰিৱেশ এন আৰ চিৰ এন আৰ চিৰ যিটো আপডেট প্ৰক্ৰিয়া ভাল আছিলে কিন্তু তাক সঠিক দিশত বৰ্তমান চৰকাৰে লৈ যাব পৰা নাই অসমীয়া খিলঞ্জীয়া মানুহৰ অস্তিত্বৰ শংকা আৰু অসমীয়া ভাষাৰ সংকট কিন্তু একেটা কথা নহয় যদি খিলঞ্জিয়া মানুষের সংখ্যা কম অ ভাষা বর্তি থাকি পে আজি ইংরাজি ভাষা যীসলে কয় ইংরাজ সকলে ইংরাজি ভাষা নকয় আজি আন্তরাষ্ট্রীয় ভাষা হয়েছে ভাষাও বেলে আর খিলঞ্জিয়া জনগোষ্ঠীর মানুষের শঙ্কাটা বেলে কিন্তু সেই শঙ্কাক মানে সন্মান করো কারণ মানে ইতিমধ্যে অস্ট্রেলিয়া আর সিঙ্গাপুরের উদাহরণ দিছোঁ এই যিটো কথা কোৱা হৈছে যে ভাষাক লৈ পেলাই এতিয়া সমস্যা হৈছে ভাষাক লৈ এটা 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 মানুহৰ মাজত এটা ভীতি সঞ্চাৰ হৈছে থাকিব নাথাকে কাৰণ এতিয়া এনেকুৱা কথা হৈছে যে যিসকল পূৰ্ববংগীয় মূলৰ অসমীয়া তেওঁলোকক এইবাৰ বহুতেই এনেকুৱা এটা চেষ্টা চলাইছে যে তেওঁলোকে তেওঁলোকৰ মাতৃভাষা অসমীয়াৰ পৰিৱৰ্তে বঙালী বুলি পৰিচয় দিব লাগে এই কথাটো ইতিমধ্যে এটা এটা চক্ৰ ইতিমধ্যে ইতিমধ্যে ব্যাপকভাৱে প্ৰচাৰ চলাইছে এই ক্ষেত্ৰত আব্দুল খালেকৰ অভিমত কি চাওক এইটোতো একাৱন্ন চৌব্বৈ একান্নব্বৈ চনৰ পৰা এই প্ৰচেষ্টা অপ প্ৰচেষ্টা কওক অপচেষ্টা কওক চলি আছে একাৱন একানব্বৈ চনত এটা অভিৱৰ্তন হৈছিলে কিন্তু মই ভাবোঁ যে মাতৃভাষাক লৈ কোনো ৰাজনীতি কৰিব নালাগে আৰু এনেকুৱাও হ'ব নালাগে হয় পূৰ্ববংগমূলৰ মানুহৰ শংকা আছে তেওঁলোকৰ অভিমান আছে কিন্তু এইটো ব্লেকমেইলিং হ'ব নালাগে যে আমাক এইটো নকৰিলে কাৰণে আমি ভাষাটো এৰি দিম এইটো এটা সুচিন্তিত সিদ্ধান্ত হ'ব লাগে মই নকওঁ যে ইটো হ'ব লাগে বা সিটো হ'ব লাগে কিন্তু ব্লেকমেইলিং ৰাজনীতি হ'ব নালাগে ভাষাটো নিজৰ বস্তু মাতৃভাষা কাৰ কি হ'ব কিন্তু তাক লৈ বৰ্তমান যিটো চলিছে সেইটোও ঠিক নহয় আৰু মিয়া পৈত্ৰীক লৈ আকৌ যিটো মই মিয়া পৈত্ৰিক কথা আহিম মিয়া পৈত্ৰিক কথা সুধিবলগীয়া আছে কিন্তু মই এই কথা খালী ক'ৰবাত স্পষ্টভাৱে জানিব বিচাৰিছোঁ যে যিটো কথা হৈ আছে এই কথাটো যদি মানে যিসকল ধৰ্মীয় সংখ্যালঘু তেওঁলোকে তেওঁলোকৰ মাতৃভাষা এইবাৰৰ লোকপ্ৰিয়লত তেওঁলোকে বঙালী বুলি পৰিচয় কৰি দিব পাৰে নেকি আৰু সেই কথাটো মানে ধৰ্মীয় সংখ্যালঘুসকলে অসমীয়া বুলি কোৱাতকৈ বঙালী বুলি ক'লে বেছি স্বস্তিবোধ কৰিব নেকি কেনেকুৱা কিবা কথা হৈছে নেকি নহয় নহয় মই চাওক এইটো এলেকাৰ ভিত বেলেগ বেলেগ ধাৰণা হৈছে আৰু মই ভাবোঁ যে বিগত লোকপিয়লত বিষয়াসকলেও ক'ৰবাত কিবা খেলি মেলি কৰিলে বিগত লোকপিয়লৰ কথা কৈছোঁ গতিকে মই নাভাবোঁ যে তেনেকুৱা লাৰ্জ স্কেলত বাংলা বুলি ভাবি আছে বুলি মই নাভাবোঁ কিন্তু একে সময়তে এই মানুহখিনিৰ যি মনত যি আপোনাৰ পুঞ্জীভূত খুব আছে তাকো কিন্তু অনুধাৱন কৰিব লাগিব অকল লোকপিয়লৰ সময়ত ক'ব যে তোমালোকে অসমীয়া লিখা বাকী সময়ত ক'ব তোমালোকে বাংলাদেশী সেইটোতে কিন্তু নহ'ব কারণ আমি যদি খুবক সন্মান নকো খুব নো কিয় হয়েছে সেই কথাটা যদি অনুধাবন করবলে চেষ্টা নকো জাতিটার কারণে সেটা মঙ্গলজনক নহবালেকি এটা এই এই মুহূর্তে খালেক্য স্থিতি কি পণপটারা যে পরিচয় বঙালী পরিচয় এই যিটো কথা হয়েছে মানে ভাবো যে এটা এই একটা অর্থহীন বিতর্ক আমার যান সমস্যা আছে আমার নাগরিকত্ব নে নাই আমার অর্থনৈতিক সমস্যা কি হব সেইবোৰৰ তুলনাত মই ভাবোঁ যে মাতৃভাষা কি হ'ব বা নহ'ব সেইটো এটা অৰ্থহীন প্ৰশ্ন মাতৃভাষা একেবাৰে পিয়'ৰ পাৰ্চনেল বিষয় আপোনাৰ গতিকে মই ভাবোঁ যে এই প্ৰশ্নটোক লৈ অনৰ্থক আলোচনা কৰি থকাৰ প্ৰয়োজন আছে বুলি মই নাভাবোঁ তাৰমানে এইবাৰ এইবাৰ ধৰ্মীয় সংখ্যালঘুসকলে অসমীয়া বুলি পৰিচয় দিব বুলি খালে বিশ্বাসী কিন্তু মই মই ভাবোঁ যে মই ভাবোঁ যে এটা এটা সদৰ্থক চিন্তা সংখ্যালঘু লোকসকলে কৰিব আৰু একে সময়তে তেওঁলোককো সংখ্যাগুৰুৱে বা মূল খুটিয়ে বিশ্বাসত ল'ব বুলি ভাবোঁ মই খালেকে পোনপটীয়াভাৱে কিছু কথা কোৱা নাই তথাপিতো মই যিমান পাৰোঁ সুধিছোঁ কিন্তু খালেক মই অকণমান আমি পাতি আছিলোঁ খালেকৰ ষ্ট্ৰাগলৰ বিষয়ে খালেকে শৈশৱ আমি জানা যে মছজিদৰ ইমামৰ ল'ৰা তাৰ পৰা ওলাই আহিছে খালেক আৰু আজিও মই আমি খালেক কিন্তু এতিয়ালৈকে খুব ধৰ্মীয় সংকীৰ্ণতাৰ মাজত যোৱা দেখা নাই সদায় খালেকে অলপ প্ৰগ্ৰেছিভ অসমীয়া যেন লাগে কিন্তু খালেকে নিজকে নিজকে কেনেকৈ ম'ল কৰিলে আৰু খালেকৰ এই ষ্ট্ৰাগল আৰমনিৰ ষ্ট্ৰাগলৰ বিষয়ে জানিব বিচাৰিছোঁ মই চাওক মই ধৰ্ম বিশ্বাসী হয় মই মই পূৰা ৰাইচুৱেলছ মই কম কৰোঁ কিন্তু মই ধৰ্ম বিশ্বাসী হয় আৰু মোৰ ধৰ্মও মোক ধৰ্ম নিৰপেক্ষ হ'বলৈ শিকাইছে কাৰণ কুৰাণত কৈছে লা ইকৰাফিদ্দিন ধৰ্মত কোনো যুঁজবস্তি নাই আৰু চূড়া আল কাফিৰ কৈছে হে মহম্মদ তুমি কৈ দিয়া সেই মহম্মদ চল্লা স্ল্লাম তুমি কৈ দিয়া তোমাৰ ধৰ্ম তোমাৰ কাৰণে মোৰ ধৰ্ম মোৰ কাৰণে গতিকে মোৰ ধৰ্মও মোক ধৰ্ম নিৰপেক্ষ হ'বলৈ শিকাইছে কিন্তু মই ভাবোঁ যে সমগ্ৰ পৃথিৱীৰ যদি হিন্দু বা মুছলমান বা অন্য ধৰ্ম একাংশ লোকে এই ধৰ্মবিলাকক ডিষ্টৰ্ড কৰে যাৰ কাৰণে সমাজখনত সমস্যাৰ সৃষ্টি হৈছে আমি খালে সৈতে আৰু কথা পাতিম খালে ঘৰৰ সৈতে বিভিন্ন বিষয় লৈ অন্য বিষয় লৈ কথা পাতিব আছে খালে ঘৰৰ জীৱনৰ অন্য কিছুমান দিশো আছে এই বিষয়ে জানিম কিন্তু তাৰ বাবে আমাৰ বিশেষ অনুষ্ঠান দৰবাৰ লৈছোঁ সন্দেহ সময়ৰ বাণিজ্যিক বিৰতি সন্দেহ সময়ৰ বিৰতিৰ পিছত পুনৰৱতী আহিছোঁ প্ৰাক নিউজৰ ইতিবাচক বিষয়ৰ বিশেষ অনুষ্ঠান দৰবাৰ মজিয়ালৈ আজি আমি দৰবাৰ বহুৱাইছোঁ দিল্লীত নতুন দিল্লীত আমি দেখুৱাইছোঁ ইয়াত পিছফালে মোৰ পিছফালে আছে ইয়াৰ নৰ্থ ব্লক চাউথ ব্লক আছে য'ত আমাৰ সমগ্ৰ দেশৰ চৰকাৰ চলে আৰু ইফালে ইয়াত পাৰ্লিমেণ্ট হাউচ আছে এইফালে সোঁফালে বাওঁফালে পাৰ্লিমেণ্ট হাউচ আমি তাৰ মাজত আছোঁ আজি আমাৰ অসমৰ এজন জনপ্ৰতিনিধি আব্দুল খালেক তেওঁৰ সৈতে আছে মোৰ সৈতে আব্দুল খালেক মই জানিব বিচাৰিম আব্দুল খালেকে যেতিয়া ৰাজনৈতিক ডায়েৰী লিখিছিলে সেই সময়ত ৰাজনীতি ৰাজনৈতিক ডায়েৰী যথেষ্ট জনপ্ৰিয় হৈছিলে কেনেকৈ আৰম্ভ হ'ল বৰগোহাঁই ছাৰৰ অৰিহাৰাচ আমি জানো কিন্তু ৰাজনৈতিক ডায়েৰী সেই সময়ত বিভিন্ন বিষয় লৈ পুৰণি প্ৰসংগ কিছুমানলৈ খুব সুন্দৰ আকৰ্ষণীয় হৈছিলে সেই সেই বিষয়টো ক'ব নেকি নহয় চাওক এইটোতো ছাৰে মোক লিখিবলৈ সুযোগ দিছিলে নহ'লেতো নোৱাৰিলোহেঁতেন কিন্তু মই যথেষ্ট পঢ়া শুনা কৰিছিলোঁ আৰু সেই পঢ়া শুনাটোৱে মোক এতিয়াও কামত দিয়ে মই এতিয়া সংসদলৈ যেতিয়া আহিছোঁ যেতিয়া এটা বিষয় ক'ব খোজোঁ আমি অলপ গৱেষণা আৰু সংসদত অলপ সুবিধাও আছে ইয়াত লাইব্ৰেৰীটো ইমান ভাল যিকোনো ৰেফাৰেঞ্চ আপুনি বিচাৰিলে সোনকালে পাই যায় তাতে অলপ অসুবিধা আছিলে গতিকে অলপ গৱেষণা কৰি ল'লে আপুনি যিকোনো বিষয়ত ধুনীয়াকৈ লিখিব পাৰে আৰু ৰাজনীতিৰ ক্ষেত্ৰত আপুনি পুৰণা ডাটা বিলাক যথেষ্ট সহায়ক হয় মই ইলেকশ্যন ডাটা বিলাক চব সংগ্ৰহ কৰি লৈছিলোঁ যিটো পৰৱৰ্তী কালত মোক ৰাজনীতিটো কামত দিছে গতিকে সেইটো সেইটো মোৰ লিখাৰ এটা ভাল মোৰ বেকগ্ৰাউণ্ড আছিল বুলি ক'ব পাৰে খালেকৰ বিৰুদ্ধে এইবাৰ নিৰ্বাচনত যেতিয়া উঠিছিলে সেই সময়ত খালেকৰ বিৰুদ্ধে এটা অভিযোগ অভিযোগ মানে কি এটা মহলে প্ৰচাৰ চলাইছিল যে খালেকে হিন্দী ভালকৈ ক'ব নোৱাৰিব ইংৰাজী ভালকৈ ক'ব নোৱাৰিব খালেকে কেনেকৈ বৰপেটা সমষ্টিত প্ৰতিনিধিত্ব কৰিব খালেকে এই অভিযোগৰ কি প্ৰত্যুত্তৰ দিব চাওক মইতো হিন্দী সাহিত্যত মই মাষ্টাৰ ডিগ্ৰী কৰিবলৈ মই সংসদলৈ অহা নাই বা ইংৰাজী বিষয়ত মাষ্টাৰ ডিগ্ৰী কৰিবলৈ মই সংসদলৈ অহা নাই বৰপেটাৰ মানুহৰ কথা বা অসমৰ ৰাইজৰ কথা মই সংসদৰ মজিয়াত ক'বলৈ আহিছোঁ আৰু সংসদত অসমীয়াটো ক'ব পাৰি কিন্তু মই এতিয়ালৈকে অসমীয়াত কোৱা নাই মই হিন্দী বা ইংৰাজীতে কৈছোঁ যিখিনি কৈছোঁ মই ভাবোঁ যে ৰাইজে যি উদ্দেশ্যৰে মোক লোকসভালৈ পঠিয়াইছে সেই উদ্দেশ্যত মই বিফল নহওঁ ৰাইজৰ কথাখিনি মই লোকসভাত সঠিকভাৱে উত্থাপন কৰিব পাৰিম কি ভাষাত কওঁ সেইটো ইম্পৰ্টেণ্ট নহয় আৰু মই জানিব বিচাৰিছোঁ যে খালেকে আমি দেখিছিলোঁ যে বিধায়ক হিচাপে থকা অৱস্থাত খালেকজ তৎপৰ আছিলে বিভিন্ন বিষয় লৈ লোক মানে সমষ্টিত প্ৰতিনিধিত্ব কৰা বা দলক প্ৰতিনিধিত্ব কৰাত খালেকজ্ঞ তৎপৰ আছিলে ইয়াত এতিয়া সংসদ এইখন বিশাল এখন মঞ্চ পাঁচশ চৌৰাল্লিছজন তিয়াল্লিছজন সাংসদ আছে সেইখন মঞ্চত খালেকে নিজকে প্ৰতিষ্ঠা কৰাৰ কাৰণে বা নিজৰ উপযুক্ত প্ৰমাণ কৰাৰ কাৰণে খালেকে কিদৰে ভাবিছে কিদৰে চিন্তা চৰ্চা কৰিছে চাওক মই নিৰ্বাচনৰ সময়ত যিখিনি কথা মই কৈছিলোঁ প্ৰতিটো কথা মই ইতিমধ্যে সংসদত উত্থাপন কৰিলোঁ মই সত্ৰ নগৰী বৰপেটাক ঐতিহ্য নগৰী কৰিম কৰাৰ কাৰণে চেষ্টা কৰিম বুলি কৈছিলোঁ ইতিমধ্যে মই হোৱা নহয়তো বেলেগ কথা মই সংসদৰ মজিয়াত সেইটো উত্থাপন কৰিলোঁ বৰপেটাৰ লগত ৰেল সংযোগ হ'ব লাগে কৰ্ণেল গুৰুপ্ৰসাদ দাসৰ জন্ম চহৰত সেই কথা মই ইতিমধ্যে উখাপন কৰিলোঁ মই গৰাখনাৰ সমস্যাৰ কথা ৰুল থ্ৰী ছেভেন ছেভেনত মই উল্লেখ কৰিলোঁ আৰু যিখিনি কথা মই কৈছিলোঁ আমাৰ ডি ভোটাৰৰ যন্ত্ৰণাৰ কথা আমাৰ ভাৰতীয় নাগৰিকসকল যিসকল বিদেশীৰ নামৰ হয় হাৰাশাস্তি হৈ আছে তেওঁলোকৰ যন্ত্ৰণাৰ কথা কম বেছি পৰিমাণে মই ইতিমধ্যে সংসদৰ মজিয়াত হয় মৌখিকভাৱে নহ'লে লিখিতভাৱে উত্থাপন কৰিছোঁ গতিকে মোৰ যিখিনি নিৰ্বাচনী কথা আছিল উত্থাপন কৰিছিলোঁ আৰু যিটো প্ৰতিষ্ঠা সেইটো এটা বেলেগ বিষয় সেইটো ওপৰালৰ কৃপা লাগিব মোৰ মূৰৰ চেষ্টা লাগিব আৰু প্ৰতিষ্ঠাৰ কাৰণে মই কেতিয়াও নিজক প্ৰতিষ্ঠাৰ কাৰণে যুঁজি থকা নাই সময়ৰ গতিত যেতিয়া য'ত লৈ গৈছে তালেই গৈছোঁ কিন্তু মোৰ উদ্দেশ্য কেতিয়াও অসৎ নহয় মোৰ উদ্দেশ্যত সততা আছে আৰু সেই সততালৈ মই কাম কৰি আছোঁ যে যি যি উদ্দেশ্যৰে বৰপেটা ৰাইজে মোক সংসদলৈ পঠিয়াইছে সেই উদ্দেশ্যৰ পৰা মই লক্ষ্যৰ পৰা মই কেতিয়াও ভ্ৰষ্ট নহওঁ খালেকৰ মনত কেতিয়াবা এই কথালৈ আৰু অধিক আক্ষেপ অসমীয়াত স্নাতকোত্তৰ ডিগ্ৰীধাৰী সদৌ অসম ছাত্ৰ সন্থাৰ অসমত জড়িত আছিলে এই কথাটো কেতিয়াও আক্ষেপ আপচোচ কৰে নেকি যে ইমানখিনি কৰাৰ পিছত নিজৰ মাৰ নামত দি হেৰি লাগিলে কিবা প্ৰশ্নবোধক আনি দিলে সেইবিলাক কথাই খালেকৰ মনত কিবা কথা অসম অসন্তুষ্টি খুব নাই নাই মোৰ অসমীয়া বৃহত্তৰ সমাজখনৰ প্ৰতি মোৰ কোনো ক্ষোভ নাই সেইটো মই একেবাৰে ক্লিয়াৰকৈ কৈ দিছোঁ সেইটো এইটো একাংশ লোকে কৰে আৰু মোৰ মা মোৰ মাৰতো যথেষ্ট সবল বুলি মই কওঁ যিহেতু মই লগত আছোঁ মোৰ ভাতৃ স্কুলৰ প্ৰিঞ্চিপাল কিন্তু একেবাৰে দুখীয়া নিচলা লোকসকল অশিক্ষিত লোকসকল যিসকলৰ কাৰণে যুঁজিবলৈ কোনো নাই আমি ৰাজনৈতিক নেতাসকলে যিমান ভাষণ দিওঁ সিমান কিন্তু আমি প্ৰেক্টিকেলি সহায় নকৰোঁ মই খোলাকৈ কৈছোঁ আমি আমি ভাষণহে বেছি দিওঁ কিন্তু প্ৰেক্টিকেলি দুখীয়া নিচলা মানুহক যিমান সহায় কৰিব লাগে সিমান সহায় নকৰোঁ সেইসকল লোকৰ কথা ভাবিব লাগে কিন্তু আনফৰ্চুনেটলি আমি বেছিভাগ মানুহে সেইসকল লোকৰ কথা নাভাবোঁ মোৰ খেদটো তাতহে আছে মোৰ মাৰ নামত ন'টিচ আহিছে মোৰ মাৰ অবজেক্ট হেয়াৰিং লৈ যাব লগা হৈছে এই কথাত মোৰ খেদ নাই মোৰ খেদ হ'ল সেই দুখীয়া নিচলা লোকসকলক যি ধৰক হাৰাশাস্তি কৰা হয় বাৰে বাৰে এতিয়া এন আৰ চিত কিমান হেয়াৰিং হ'ল আকৌ টুৱেণ্টি পাৰ্চেণ্টেজ ৰিভেৰিফিকেশ্যন বিচৰা হৈছে এন আৰ চি প্ৰয়োজন এন আৰ চি প্ৰয়োজনটো আছে আকৌ টুৱেণ্টি পাৰ্চেটেজ ৰিভেৰিফিকেশ্যন বিচৰা হৈছে এই ৰিভেৰিফিকেশ্যনৰ নামত বাৰে বাৰে যদি হেৰি হয় তাৰ এটা অৰ্থনৈতিক কথাও আছে মানুহবিলাকে অ'ৰ পৰা তলে যাবলৈ তেওঁলোকক যাতায়ত খৰচ লাগে তেওঁলোকৰ অৰ্থনীতি এখন সমাজৰ যদি অৰ্থনীতি ৰাজহাৰ ভাঙি পেলাব বিচৰা হয় সেইটো কিন্তু নিন্দাজনক আৰু চৰকাৰৰ সেই সেই এই যিটো অপচেষ্টা তাক মই নিন্দা কৰিছোঁ আৰু পুনৰ বিবেচনা কৰিবলৈ আহ্বান জনাইছোঁ ক'ৰবাত কিবা এনেকুৱা ভাৱ হৈছে নেকি যে অসহিষ্ণুতা বৃদ্ধি পাইছে সমাজত বিভিন্ন কাৰণত নাই সমাজখন চাওক সেইটোতো এটা যিহেতু বিজেপি আৰু আৰ এছ এছ এই দুটা অসহিষ্ণু শক্তি তেওঁলোকে বেয়া পাওঁ কিন্তু এই দুটা শক্তি হৈছে অসহিষ্ণু শক্তি ভাৰতৰ যিটো সনাতন পৰম্পৰা তেওঁলোকে যদিও হিন্দুত্বৰ কথা কয় হিন্দু ধৰ্মৰ কথা কয় কিন্তু স্বামী বিবেকানন্দই কৈছিল যত্ৰ জীৱ তত্ৰ শিৱ তেওঁলোকে বিবেকানন্দৰ কথা খুব কয় কিন্তু এতিয়া স্বামী বিবেকানন্দটো কত কোৱা নাই যে মুছলমানসকলৰ মাজত শিৱ নাই কিন্তু তেওঁলোকে পাৰা তেওঁলোকে য'তেই ক'ৰবাত মানুহক বৰপেটা সমষ্টিত হৈছে জয় শ্ৰীৰাম ক'বলৈ মানুহক বল বল প্ৰয়োগ কৰিছে ক'ত স্বামী বিবেকানন্দ ক'ত কেতিয়া কৈছিলে মহাপুৰুষ শংকৰদেৱৰ কথা মই বাদেই দিলোঁ ঠিক তেখেতে কৈছিলে কুকুৰৰ শ্ৰীগালৰ অৰ্ধবৰু আত্মাৰাম সভাকৈ জানিয়া কৰিব প্ৰণাম সেই কথা মই বাদেই দিলোঁ কিন্তু যি বিবেকানন্দৰ কথা তেওঁলোকে অনৰ্গল কৈ থাকে সেই বিবেকানন্দকো তেওঁলোকে ফ'ল' কৰা নাই গতিকে অসহিষ্ণতা বৃদ্ধি পাইছে আৰু তাৰ কাৰণে এই ৰাজনৈতিক শক্তি বিজেপি আৰ এছ এছে দায়ী সামগ্ৰিকভাৱে সমাজখন দায়ী নহয় কিন্তু খালে কি এই কথা নাভাবেনে যে কংগ্ৰেছৰ যিটো মুছলিম তুষণ নীতি আছিলে কংগ্ৰেছেও আমি দেখিবলৈ পালোঁ বিগত সময়ছোৱাত কেৱল মুছলিম ভোটৰ ৰাজনীতি কৰিলে ধৰ্মীয় সংখ্যালঘোটৰ ৰাজনীতি কৰিলে গতিকে এইবিলাক এইবিলাক কথাৰ কাউণ্টাৰ পদ্ধতি নেকি আৰ এছ এছ এখন দেশত যি জনগোষ্ঠীৰ সংখ্যা দেশ মই দেশৰ ভিত্তিত কৈছোঁ মাত্ৰ পোন্ধৰ বা ষোল্ল শতাংশ তেওঁলোকক লৈ কোনো ৰাষ্ট্ৰীয় ৰাজনৈতিক দলে ৰাজনীতি কৰিব নোৱাৰে কংগ্ৰেছৰ বিৰুদ্ধে যেনেকৈ সংখ্যাগুৰুসকলে কয় যে মুছলমান তোখন নিটি আকৌ মুছলমানসকলে কয় যে মুছলমানৰ কাৰণে একো নকৰিলে কংগ্ৰেছৰ ইফালে বিপদ সিফালে বিপদ আমি আমাক কেতিয়াবা হিন্দুৱে গালি পাৰে যে মুছলমান তোখন কৰোঁ বুলি কেতিয়াবা মুছলমানে গালি পাৰে মুছলমানৰ কাৰণে একো নকৰিলোঁ বুলি গতিকে আমাৰ উভয় সংকট সেই উভয় সংকটৰ মাজেৰে কংগ্ৰেছ এক ধৰ্ম নিৰপেক্ষ ৰাজনীতিৰ আদৰ্শৰ মাজেৰে আগবাঢ়ি গৈ আছে যাতে সকলোৰে কল্যাণ হয় হিন্দুৰৰ কল্যাণ হয় মুছলমানৰ কল্যাণ হয় কিন্তু এটা কথা মনত ৰাখিব গণতন্ত্ৰত সেইসকলৰ কথা ভাবিব লাগে গণতন্ত্ৰত তেতিয়াহে শক্তিশালী হয় যেতিয়া সংখ্যালঘুসকলে নিজক নিৰাপদ অনুভৱ কৰে মই অকল মুছলমানৰ কথা কোৱা নাই দেই আজি জনীয়া সমষ্টি য'ত মই বিধায়ক আছিলোঁ তাত হিন্দুসকল নিজক নিৰাপদ অনুভৱ কৰিব লাগিব তেতিয়াহে তাত গণতন্ত্ৰ সবল হ'ব কাশ্মীৰত পণ্ডিতসকল তেওঁলোকে নিৰাপদ অনুভৱ কৰিব লাগিব তেতিয়াহে গণতন্ত্ৰ সবল হ'ব ঠিক অনুৰূপভাৱে মেঘালয়ত হিন্দুসকল নিৰাপদ অনুভৱ কৰিব লাগিব তেতিয়াহে গণতন্ত্ৰ সবল সেইকাৰণে কংগ্ৰেছে কেতিয়াও তোষণ নীতি কৰা নাই বৰং বিজেপিহে আজিকালি তোষণ নীতি অলপ আৰম্ভ কৰিছে আজিকালি চবকা বিশ্বাসৰ কথা কৈ মাজে মাজে টোখন নীতি আৰম্ভ হা খালেকে কৈছে যে কংগ্ৰেছে ধৰা তোষণ কৰা নাই কিন্তু ইমান দীৰ্ঘদিনীয়া অভিযোগ যে কংগ্ৰেছে মুছলিম তোষণ নীতি লৈছে যি নহওক আমি খালেকৰ সৈতে আৰু বহু কথা পাতিবলগীয়া আছে আমাৰ ৰাজ্যৰ বহু ৰাজনৈতিক উত্থানৰ আব্দুল খালেক সাক্ষী সেই বিষয়ে কথা পাতিম কিন্তু তাৰ পূৰ্বে মই আমাৰ বিশেষ অনুষ্ঠান দৰবাৰ লৈছোঁ সন্দেহ সময়ৰ বাণিজ্যিক বিৰতি সন্ত্ৰেক সময় বিৰতি পিছত পুনৰ উদিয়ে আহিছোঁ আমাৰ প্ৰাগ নিজৰ ইতিবাচক বিষয়ৰ বিশেষ অনুষ্ঠান দৰবাৰ মজিয়ালৈ আজি দৰবাৰত অতিথি হিচাপে উপস্থিত আছে আব্দুল খালেক তেওঁ বৰপেটা সমষ্টিৰ নৱ নিৰ্বাচিত সাংসদ তাৰ পূৰ্বে বৰপেটাৰ পূৰ্বে জনীয়া সমষ্টিত আঠটা বছৰ মানে পূৰ্বতে পাঁচটা বছৰ এয়া পৰৱৰ্তী সময়ত তিনিটা বছৰ আঠটা বছৰ আছিলে জনীয়া সমষ্টিত আব্দুল খালেকে ৰাস্তা ঘাটৰ কাম কৰিলে বুলি আমি গম পাইছোঁ বা দেখিছোঁ মই নিজে আৰু কি কি কাম কৰিলে খালেক প্ৰথম কথা কলগাছিয়া জনীয়া সমষ্টিৰ প্ৰধান কেন্দ্ৰৰ য'ত তাত দুশ বিচনাযুক্ত এখন হস্পিটেল চিভিল হস্পিটেল আমি কৰিব পাৰিছোঁ সেইটো মই ডাঙৰ সফলতা বুলি ভাবোঁ কাৰণ যেতিয়া বৰপেটাত মেডিকেল কলেজ হ'ল এইটো অৱশ্যে মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু তৰুণ গগৈ ডাঙৰীয়াক বিশেষভাৱে কৃতজ্ঞতা জনাব লাগিব কাৰণ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এদিন মোক ক'লে প্ৰথমবাৰ বিধায়ক থাকোঁতে যে তোমাক হস্পিটেল লাগে নে চাব ডিভিজন লাগে কাৰণ আমি মহকুমা বিচাৰি আছিলোঁ মই ক'লোঁ যে চাব ডিভিজন লাগে চাব ডিভিজন যদি দেৰি হয় চিভিল হস্পিটেলখনকে দিয়ক সেইকাৰণে তুমি মুখ্যমন্ত্ৰীৰ লগত যোগাযোগ কৰা সেই হিচাপে মই মুখ্যমন্ত্ৰী মহোদয়ক নোট এটা দিলোঁ তেখেতেও লিখি দিলে আৰু শৰ্মা ডাঙৰীয়াই মোক যথেষ্ট সহায় কৰিলে যাৰ কাৰণে আমি দুশ বিচনাযুক্ত চিভিল হস্পিটেলখন কলগাছাত পালোঁ সেইটো এটা আমাৰ সেই এলেকাৰ ৰাইজৰ বৃহৎ সম্পদ হিচাপে পৰিগণিত হৈছে তদুপৰি শিক্ষাৰ মই এতিয়াও বিশ্বাস কৰোঁ দেই যেতিয়া মুছলমানৰ জনসংখ্যা বৃদ্ধি এইবিলাক কথা কোৱা হয় তাৰ দুটা কাৰণ জনসংখ্যা বৃদ্ধি শিক্ষা আৰু স্বাস্থ্যৰ অভাৱ সেইকাৰণে মই এখন টিচাৰ ট্ৰেইনিং কলেজ এখন শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয় বা বি এড কলেজ আমাৰ উদমাৰী বুলি গাঁওখনত ষ্টাৰ্ট কৰিছিলোঁ আৰু সেই কলেজখন এতিয়া মোটামুটি এটা পূৰ্ণাংগ ৰূপত ধাৰণ কৰিছিল আৰু এখন কমাৰ্চ কলেজ আমি দেওকুৰাত মোৰ সমষ্টিত দেওকুৰাত স্থাপন কৰিছোঁ আৰু শিক্ষা আন্দোলনৰ সৈতে মই জড়িত হৈ থাকি ভাল পাওঁ আৰু মই ভাবোঁ যে ৰাজনীতি মই আহিছোঁ সেই কথালৈ মই ভাবোঁ যে ৰাজনীতি কেতিয়াও বৃত্তি হ'ব নালাগে ৰাজনৈতিক নেতাসকলে এনেকুৱা হ'ব নালাগে ৰাজনীতিৰ ওপৰতে নিৰ্ভৰশীলতা সেইকাৰণে তেওঁলোকৰ উপাৰ্জনৰ বেলেগ উৎস থাকিব লাগে আৰু সেই সূত্ৰে আমি এটা অসম ইনষ্টিটিউট অফ এডভান্স ষ্টাডিজ নামত এটা অনুষ্ঠানৰ সূচনা কৰিছিলোঁ য'ত মূলতঃ দূৰ শিক্ষাৰ লগত জড়িত আমি আমি নিয়মীয়া পাঠ্যক্ৰমো চলাইছোঁ কিছু কিন্তু মূলতঃ দূৰ শিক্ষাৰ লগত জড়িত আৰু সেই দূৰ শিক্ষাৰ জৰিয়তে আমি পেৰিয়াৰ বিশ্ববিদ্যালয় বিনায়ক মিছন বিশ্ববিদ্যালয় আৰু অন্যান্য কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ পাঠ্যক্ৰম আমি চাইছিলোঁ যথেষ্ট ছাত্ৰ ছাত্ৰী উপকৃত হৈছে আৰু উপাৰ্জনৰো আমাৰ এক আহিলা হৈছে কাৰণ ৰাজনৈতিক নেতাসকলৰ এটা উপাৰ্জনৰ বিকল্প উৎস থাকিব লাগে নহ'লে তেওঁলোকে কিন্তু দুৰ্নীতি কৰিবলৈ বাধ্য ভাল কথা কৈছে যে ৰাজনৈতিক নেতাসকলৰ উপাৰ্জনৰ এটা অন্য উৎস থাকিব লাগে ৰাজনীতি পেচা হ'ব নালাগে আমি এটা বিধায়ক বা সাংসদ হৈ থাকিলে দৰমহা পাওঁ বা পেঞ্চন পাওঁ মই ব্যক্তিগতভাৱে এইটোও ভাবোঁ যে ৰাজনৈতিক নেতাসকলে পেঞ্চন পাব লাগে নে নাই সেইটোও এটা বিতৰ্ক হ'ব লাগে কাৰণ আমি সমাজ সেৱা কৰিবলৈ আহিছো দেশৰ সেৱা কৰিবলৈ আহিছোঁ আমি পাঁচ বছৰ থাকে আমি পেঞ্চন পাওঁ আৰু বাকীসকলে উৰেটো জীৱন চাকৰি কৰি পেঞ্চন পায় আৰু বেচৰকাৰী চাকৰি যিসকলে কৰে তেওঁলোকে নাপায় সেইটো এটা বিতৰ্কৰ প্ৰয়োজনীয়তা আছে বুলি মই ভাবোঁ বাৰটাৰী গাঁও এখন অত্যন্ত বৰ্তাৰী বৰ্তাৰী এখন অত্যন্ত দুৰ্গম আহতীয়া এলেকাৰ গাঁও তাৰ পৰা আহি আজি আব্দুল খালেকে সংসদ মজিয়াত প্ৰতিনিধিত্ব কৰিছে কেনেকুৱা ভাবে কেতিয়াবা নিজক লৈ যেতিয়া মোৰ মোৰ বাবা যদি জীয়াই থাকিলেহেঁতেনতো বৰ ভাল পালেহেঁতেন বা মোৰ গাঁৱৰ মুখিয়াল ব্যক্তিসকল বেছিভাগেই নাইকিয়া হৈ গ'ল কিন্তু মই গাঁওখনৰ কাৰণে নিশ্চিত নিশ্চিতভাৱে মই নিজক ৰোমাঞ্চিত অনুভৱ কৰোঁ বা মোৰ গাঁৱৰ লোকসকলে গৌৰৱ অনুভৱ কৰে আৰু গাঁওখনৰ কাৰণে কিঞ্চিত মই কৰিবলৈ চেষ্টা কৰিছোঁ এতিয়া গাঁওখনৰ ৰাস্তা ঘাট ভাল হ'ল এটা পি ডব্লিউ ডি আই বি আছে এতিয়া যেতিয়া ৰাজ্যিক ঘাইপথটো হ'ল এই গাঁওখনৰ আৰু গুৰুত্ব বাঢ়িব কিন্তু আৰু ভৱিষ্যতে মই সুযোগ পালে গাঁওখনৰ কাৰণে মই আৰু কাম কৰিব খোজোঁ কিন্তু নিশ্চিতভাৱে মই সেই গাঁওখনৰ পৰা একেবাৰে পৃথিৱীৰ বৃহত্তম গণতন্ত্ৰৰ সৰ্বোচ্চ ফৰামত যে আহিব পাৰিলে মই নিজক ৰোমাঞ্চিত অনুভৱ কৰোঁ ভাবে জীৱনৰ এটা এটা অধ্যায় এটা পৰ্যায়ত সফল হ'ল মানে এটা এতিয়াতো লক্ষ্য আপোনাৰতো কেতিয়াও অন্ত নাথাকে যেতিয়া আপোনাৰ সপোনৰ যেতিয়া আপোনাৰ যিদিনাখন যদিও মই সপোন যে কয়ে মোক যাই যায় কিন্তু আপনার যদি সপন না থাকে নয় আপনি আগুয়া যাব নেন সপোর অন্ত পত্নী কমলিনী তাই এম এ এম ফিল আর এম বি এ আর মূর এজন লি বছর বয়স তার এজনী ছালী দেড় বছর বয়স মো মা আছে মো মার ইতিমধ্যে মানে উল্লেখ করেছি যথেষ্ট বয়স হয়েছে হয় এতিয়াও পত্নী কিয় ক'ত কাম কৰে অসম ইনষ্টিটিউট অফ এডভান্স ষ্টাডিজখন চলাই আছে আচ্ছা যিটো আমি আব্দুল খালেগড়ৰ সৈতে আৰু কথা পাতিম বিভিন্ন বিষয়ৰ বিষয়ে কথা পাতিবলগীয়া আছে কিন্তু তাৰ পূৰ্বে আমাৰ বিশেষ অনুষ্ঠান দৰবাৰ লৈছোঁ খণ্ডেক সময়ৰ বাণিজ্যিক বিৰতি সন্তেক সময়ৰ বিৰতিৰ পিছত পুনৰৱতী আহিছোঁ প্ৰাগ নিউজৰ ইতিবাচক বিষয়ৰ বিশেষ অনুষ্ঠান দৰবাৰৰ মজিয়ালৈ আজি আমি দৰবাৰ বঢ়াইছোঁ নতুন দিল্লীত এইখিনি আমি দেখুৱাইছোঁ আমাৰ কেমেৰা পাৰ্চন মই মনিষক অনুৰোধ কৰিছোঁ ইফালে দেখুৱাবৰ কাৰণে পৰৱৰ্তী দৃশ্য ইয়াত দেখুৱাব ইয়াত আমাৰ নৰ্থ ব্লক চাউথ ব্লক আমি কৈছোঁ ইয়াতে আমাৰ দেশৰ সমগ্ৰ দেশৰ প্ৰশাসন ইয়াৰ পৰাই পৰিচালিত হয় এইটো এটা আমাৰ দেশৰ অন্যতম এটা মূল এটা কেন্দ্ৰভূমি আৰু এই নৰ্থ ব্লক ছাউট ব্লক আৰু সোঁফালে আছে পাৰ্লিয়ামেণ্ট হাউচ মন হৈছে দেখুৱা পাৰ্লিমেণ্ট হাউচ আছে ইয়াত পাৰ্লিয়ামেণ্ট হাউচ আৰু এই পাৰ্লিয়ামেণ্ট নতুন যিখন সংসদ গঠন হ'ল এই সংসদৰ এজন অন্যতম সদস্য আব্দুল খালেক আজি আমি আমাৰ সৈতে আছে আমি আব্দুল খালেকৰ সৈতে কথা পাতি আছোঁ আব্দুল খালেক মই আৰু এটা কথা জানিব মন যায় খালেকৰ পৰা খালে মানে মই সেইটো কথালৈ আহিম কিন্তু তাৰ আগতে মই খালেকৰ আৰু অন্য দিশত মানে বিশেষকৈ ক্ৰীড়া বা এইবিলাকৰ অন্যান্য সামাজিক অনুষ্ঠানৰ খালে জড়িত বুলি মই জানো খালে কৰা এখন ইনষ্টিটিউট অফ এডভান্স ষ্টাডিজ বুলি এখন অনুষ্ঠানো আছিলে সেই বিষয়ে জানিব বিচাৰিছোঁ চাওক মানে খেলটো মই নিজে খেলুৱৈ নহয় কিন্তু কাৰাতেৰ সংগঠনৰ লগত মই জড়িত বৰপেটা জিলা কাৰাতে সংস্থাৰ মই সভাপতি আৰু মই গৌৰৱান্বিত যে আমাৰ ভালেকেইজন খেলুৱৈ ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সুনাম কঢ়িয়াই আনিছে বিশেষকৈ আমাৰ নিচাদ আলি বুলি এজন খেলুৱৈ যোৱা বছৰ দক্ষিণ আফ্ৰিকাৰ ডাৰবাৰ্ণত অনুষ্ঠিত কমনৱেল্থাতে চেম্পিয়নশ্বিপত স্বৰ্ণ পদক অৰ্জন কৰিছে কিন্তু দুখৰ বিষয়টো হৈছে চৰকাৰে যিমান কাৰাতেক উৎসাহিত কৰিব লাগিছিল সিমান কৰা নাই কাৰণ সমৰ কলাৰ প্ৰয়োজনীয়তা আছে এতিয়ালৈকে ৰাজ্য চৰকাৰে ৰাজ্য চৰকাৰে হিমা দাসক বহু দিলে কেন্দ্ৰীয় চৰকাৰক দিলে ভাল পাইছোঁ কিন্তু নিচা দালিকো কিবা দিব লাগিছিলে কাৰাতে অনুপ্ৰেৰণা দিয়াৰ কাৰণে অকল নিচা দালি নহয় পৰিস্মিতা বৰদলৈ বুলি আৰু এগৰাকী আমাৰ খেলুৱৈ তেওঁ স্বৰ্ণ পদক পাইছে কাকৈ একো নিদিলে এইটো দুখৰ বিষয় কিন্তু মই আশা কৰিম যিহেতু মুখ্যমন্ত্ৰী মহোদয় নিজে ক্ৰীড়া মন্ত্ৰী আছিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী মহোদয় তেখেতে এই তাৰাতে খেলক যাতে উৎসাহিত কৰে তাৰ ক্ষেত্ৰত উদ্যোগ ল'ব বুলি মই আশা কৰিম ঠিক আছে মই খালিগৰ আৰু জানিব বিচাৰিছোঁ যে অলপমান আমি ওলাইছিলে মিয়া প্ৰয়ত্ৰীৰ কথাটো এতিয়া বৰ্তমান অসমৰ ব্যাপক চৰ্চাৰ বিষয়ে মিয়াপয়াত্ৰী মিয়া প্ৰয়ত্ৰীৰ বিষয়ত খালিঘৰ কি ক'বলগীয়া আছে চাওক প্ৰথম কথা কবিতা লিখাৰ কাৰণে কাকো জেলত ভৰাব নোৱাৰি সেই কথাটো মই কৈ দিছোঁ কিন্তু একে সময়তে কবিসকলো সামাজিকভাৱে দায়বদ্ধ হ'ব লাগিব অসমত এতিয়াও কেতিয়াও এনেকুৱা ঘটনা হোৱা নাই যে জনগোষ্ঠীয়ভাৱে ভুমুকাৰ কথাটো এটা বেলেগ আছিলে ভুমুকাৰ গেংৰেপৰ কথাটো কিন্তু এতিয়ালৈকে এনেকুৱা হোৱা নাই যে মিয়া জনগোষ্ঠীৰ কোনো লোকক কোনো মহিলাক কোনোবাই গেংৰেপ কৰিছে দলবৈধ ধৰ্ষণ কৰিছে তেনেকুৱা ঘটনা হোৱা নাই সেইটো যিটো কবিতাৰ সন্নিৱিষ্ট কৰিছে মই ভাবোঁ যে এইটো নিন্দাজনক সেইটো গৰিহণাযোগ্য এইটো কাৰণ তাত এনেকুৱা গণ ধৰ্ষণৰ কথা কৈছে সেইটো নিন্দাজনক অসমীয়া সমাজখনৰ বিষয়ে যি ভুল চিত্ৰ দাঙি ধৰা হৈছে মই সেই ঘটনাক নিন্দা কৰিছোঁ গৰিহণা দিছোঁ কিন্তু একে সময়তে কবিতাৰ কাৰণে আকৌ জেললৈ পঠোৱাটোকো মই সমৰ্থন কৰিব নোৱাৰোঁ আচ্ছা এতিয়া খালেকৰ আৰু আমি দেখিলোঁ খালেকে প্ৰদেশ কংগ্ৰেছৰ উত্তৰ পূৰ্বে জড়িত আৰু এটা এটা সময়ত খালেকৰ আমি বুলি জানিছিলোঁ যে হিমন্ত বিশ্ব শৰ্মা হয়তো ঘনিষ্ঠ আছিলে সেইবিলাক বিশেষ সময়ত বিসম্বাদী ৰাজনীতিৰ হয়তো অলপমান জড়িত আছিল বুলি খালেকৰ বিৰুদ্ধে অভিযোগ আছিল বা ওলাইছিল কথাটো সেই সময়ৰ সেই ৰাজনীতি পৰৱৰ্তী সময়ছোৱাত খালিকে যি ৰাজনীতি এই বিষয়ত কিবা ক'বলগীয়া আছে খালী নাই চাওক এটাটো সেই সময়ত এটা হৈছিলে সেইটোতো সত্য আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত মোৰ ঘনিষ্ঠতা আছিল এসময়ত আমি যেতিয়া মোদ কৰোঁ ঊনৈছশ অষ্টাশী চন নাইণ্টিন এইট্টিট মানিক চন্দ্ৰ বৰুৱা ডিবেটত আহিছিলোঁ সেইসমূহৰ পৰাই আমাৰ সম্পৰ্ক কিন্তু হিমন্ত বিশ্ব শৰ্মা যেতিয়া ৰাজনীতিৰ গতিপথ সলাই দিলে সুপন্থীৰ ৰাজনীতিত গ'ল সেইদিনাৰ পৰা আমাৰ কোনো সম্পৰ্ক নাই কাৰণ তেওঁ ভুল পথেৰে গ'ল আমি ভাবোঁ তেওঁ তাত পাব পাৰে তেওঁ ক্ষমতা পাইছে সেইটো বেলেগ কথা কিন্তু সেই পথটো ভুল আৰু বৰ্তমান যিবোৰ কথা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কয় কুৰি বছৰ পিছত তেওঁ কিন্তু সেইবোৰৰ কাৰণে পস্তাব লাগিব যে তেওঁ কি কৰি আছে কিন্তু একে সময়তে এইটোও আমি কওঁ যে বৰ্তমান যিটো ৰাজনীতিৰ গতিপথত গৈছে সেই গতিপথটো আমি সলাব লাগিব কাৰণ অসমৰ কাৰণে আৰু ভাৰতবৰ্ষৰ কাৰণে এই ৰাজনীতিৰ গতিপথটো শুদ্ধ নহয় এই ৰাজনীতিয়ে দেশৰ কাৰণে সংকট মাতি আনিব আৰু এই ৰাজনীতিয়ে আমাৰ ৰাজ্যখনৰ কাৰণে সংকট মাতি আনিব সেইকাৰণে কেন্দ্ৰ আৰু ৰাজ্য উভয়তে বিজেপিৰ চৰকাৰৰ সময় লাগিব এইটো সত্য কথা কাৰণ এতিয়াতো কেৱল দুমাহে গৈছে কেন্দ্ৰীয় চৰকাৰৰ কিন্তু এই চৰকাৰ দুখনৰ পৰিৱৰ্তন ঘটোৱাটো অসম আৰু ভাৰতবৰ্ষৰ কাৰণে জৰুৰী কথা এইটো মই শেষত মই জানিব বিচাৰোঁ খালিকে বৰপেটাৰ সাংসদ হ'ল আৰু খালিকে আৰু কি সপোন আছে মোৰ মানে এতিয়াতো বহুত য়ং ষ্টেজ আছে খালী ঘৰ বহুত সময় আছে বহুত বয়স আছে ৰাজনীতিত এতিয়াই এম এল এ হ'ল এম পি হ'ল মিনিষ্টাৰো হয়তো মান্দা হ'ব খালী ঘৰৰ কি মন্ত্ৰী হোৱাৰ সপোন আছে নাই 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 মোৰ কোনো সপোন নাই মই বিশ্বাস কৰোঁ দুটা কথা মই আগতে কৈছোঁ আপোনাৰ সাক্ষাৎকাৰত কোৱা নাই গীতাত কৈছে কৃষ্ণ অৰ্জুনক কৈছে তুমি কাম কৰি যোৱা কৰ্মশলাষা নকৰিবা আৰু কুৰাণ শ্বৰীফতো কৈছে তু জুল্লুমান তা চাওক আৰু তই ইজুমান তা চাওক সন্মান দিয়াৰ মালিক আল্লা সন্মান কাঢ়ি লোৱাৰ মালিক আল্লাহ আমি কাম কৰিব লাগে আমি আমাৰ ভাগ্যত কি আছে আমি নাজানো মোৰ ভাগ্য বিশ্বাসী কিন্তু ভাগ্যত কি আছে যদি জানিলোঁহেঁতেন মই বহি থাকিলোহেঁতেন নাজানো কাৰণে আমি কাম কৰি আছোঁ সমাজৰ কাৰণে কাম কৰি আছোঁ নিজৰ কাৰণে কাম কৰি আছোঁ সময় যেতিয়া যি দিয়ে তাতে আছোঁ তাতে মই সুখী মোৰ নিজৰ কোনো লক্ষ্য বা সপোন নাই বুজিলোঁ কিন্তু প্ৰত্যেক মানুহৰ জীৱনৰ লক্ষ্য আৰু সপোন থাকে আজি ইয়াৰ ৰাজনীতি কৰিছোঁ আজি ইয়াত মোক সংসদ হ'লোঁ সাংসদ হ'লোঁ তাৰপিছত গৈ কেতিয়াবা মন্ত্ৰী এনেকুৱা এনেকুৱা সপোন থাকে একো দেখা নাই খালেকে কেনে নাই কিছুমান মানুহৰ দুৰাকংক্ষাও থাকে আৰু দৌৰাকাংক্ষাৰ কাৰণে মানুহ যিকোনো পৰ্যায়লৈ গুচি যায় মোৰ কোনো দুৰাকংক্ষা নাই মই সময়ৰ যি বিৱৰ্তন তাত বিশ্বাস কৰোঁ মই গীতা আৰু কুৰাণৰ কথা ক'লোঁ এই শক্তিয়েও ছুপাৰ পাৱাৰে সৰ্বশক্তি মানে মোক য'লৈকে লৈ যায় তালৈকে যাম আৰু খালি মই নীতিত অটল থাকিব খোজোঁ যাতে মই এটাই মই মোৰ শুভাকাংক্ষীসকল লৈ মোৰ এটাই নিবেদন সকলোৱে প্ৰাৰ্থনা কৰিব লাগে যাতে মই নীতিত অটল থাকি কাম কৰিব পাৰোঁ বৰপেটাবাসীক কি আশ্বাস দিব বৰপেটা ৰাইজক বিৰোধী দলত আছোঁ তাত বহুতে আশা কৰিছিল আমাৰ চৰকাৰ হ'ব চৰকাৰ নহ'ল যিদৰে তিনি বছৰ বিৰোধী দলত থাকি জনীয়া সমষ্টিৰ কাৰণে কাম কৰিছোঁ একেদৰে মই ইয়াতো বিৰোধী দলত থাকি মই বৰপেটা ৰাইজৰ কাৰণে কাম কৰিম এটা পাৰ্থক্য আছে তাতে চৰকাৰৰ মন্ত্ৰী বা মুখ্যমন্ত্ৰী মহোদয়ৰ লগত মোৰ ঘনিষ্ঠতা আছিলে যিহেতু মুখ্যমন্ত্ৰী মহোদয়ক ছাত্ৰ জীৱনতো আমি পাইছিলোঁ ইয়াত যেনিবা মন্ত্ৰীসকল মোৰ চিনাকি নহয় ৰামেশ্বৰ টেলি ডাঙৰীয়াৰ বাহিৰে বাকীবিলাক নতুনকৈ চিনাকি হ'ব লাগিব বা চিনাকি হৈ আছোঁ সেই মৌলিক পাৰ্থক্যটো আছে তাৰ বাহিৰে কথাটো একেই সৰ্বানন্দ সোণোৱালক মুখ্যমন্ত্ৰীৰূপে কে কেনেকুৱা ধৰণে দেখিছে বা কেনেকুৱা ধৰণে লৈছে যে তেওঁৰ নেতৃত্বত যিখিনি কাম তেওঁ কৰিছে এই কামখিনিক মানে আব্দুল খালেকে সমৰ্থন কৰে চাওক সৰ্বানন্দ সোণোৱাল ব্যক্তি হিচাপে যদি মোক সোধে মই ভাল মানুহ বুলি ক'ম আৰু মই তেওঁক ব্যক্তিগতভাৱেও কৈছোঁ যে মানুহে আপোনাৰ মাজত অটল বিহাৰী বাজপেয়ীৰ প্ৰতিচ্ছবিটো দেখিবলৈ পায় আপুনি সেইটো অটুট ৰখা উচিত কিন্তু সৰ্বানন্দ সোণোৱাল ডাঙৰে মাজে মাজে ভুল কৰি দিয়ে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই মাজে মাজে হিমন্ত বিশ্ব শৰ্মাৰ ট্ৰেপত পৰি যায় তেওঁ অটল বিহাৰী বাজপেয়ীৰ ছবিখন এৰি মাজে মাজে মোদীৰ ছবিখন ধৰে বা চাক্ষী মহাৰাজৰ ছবিখন ধৰে বা প্ৰজ্ঞা ঠাকুৰৰ ছবিখন ধৰিব খোজে সেই সময়ত কিন্তু চাওক দলগত আমাৰ পাৰ্থক্য আছে আৰু আমাৰ আদৰ্শগত পাৰ্থক্যও আছে কিন্তু ব্যক্তি সৰ্বানন্দ সোণোৱালৰ অৰিজিনেল ছবিখন কিন্তু ভাল সেই ছবিটো অক্ষুন্ন ৰাখে নে নাই সেইটো তেওঁৰ নিজৰ ওপৰত নিৰ্ভৰ কৰিব বৰ্তমানৰ যিখন চৰকাৰ যিখন চৰকাৰ হৈ আছে চলি আছে আৰু বৰ্তমানৰ যিটো কথা আমি অথনি উল্লেখ কৰিছিলোঁ যে অসহিষ্ণুতা বৃদ্ধি পোৱাৰ এটা অভিযোগ আহিছে ধৰ্ম বিশেষকৈ ধৰ্মীয় অসহিষ্ণতা সমগ্ৰ দেশ চানি পেলাইছে বুলি এটা অভিযোগ আছে খালে গৈ কি ক'বলগীয়া এই অহিষ্ণুতাটো আছে অসহিষ্ণুতা আছে আৰু এই অসহিষ্ণুতাৰ বিৰুদ্ধে আমি যুঁজি আছোঁ সংসদৰ মজিয়াতো বিভিন্ন দলৰ সংসদে সেই কথা কৈছে প্ৰধানমন্ত্ৰী মহোদয়ে অৱশ্যে এতিয়া কৈছে সবকা সাথ চবকা বিকাশ সবকা বিশ্বাস কিন্তু এই সবকা বিশ্বাসটো কেনেকৈ অৰ্জন কৰিব পাৰি তাৰ কাৰণে কিন্তু প্ৰধানমন্ত্ৰী ডাঙৰীয়া কোনো চেষ্টা কৰা পৰিলক্ষিত হোৱা নাই অকল মুখেৰে ক'লেতো নহ'ব কামেৰেও কৰিব লাগিব সেই কামেৰে কৰা নাই কম্পেৰেটিভলি যদি মোক কেন্দ্ৰ চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ কথা কয় মই কম্পেৰেটিভলি ৰাজ্য চৰকাৰখন অকণমান ভাল বুলি ক'ম অসমৰ ৰাজ্য চৰকাৰখন কাৰণ অন্তত তাত মুভলেঞ্চিং হ'লে আমাৰ কথাতে হওক যাৰ কথাতে হওক পুলিচে অকণমান হ'লেও একশ্যন লৈছে ঝাৰখণ্ডত একশ্যন লোৱা নাই উত্তৰ প্ৰদেশত একশ্যন লোৱা নাই কেন্দ্ৰই সেইটো নিৰ্দেশনা দিব পৰা নাই গতিকে মোক যদি নিৰপেক্ষভাৱে সোধে মই কিন্তু কম্পেৰিটিভলি লিটিল বিথ আছাম গভমেণ্ট ইজ বেটাৰ দেন আদাৰ গভমেণ্ট খালে কি ভাবে যে মুছলিম সম্প্ৰদায়ে বৰ্তমান কিবা কাৰণত নিৰাপত্তাজনিত কিবা কথাত মানে এনেকুৱা নিৰাপদ অনুভৱ কৰা নাই বা এনেকুৱা পৰিৱেশ এটা হৈছে নেকি মই আপোনাক এটা পুৰণা কথা কওঁ যেতিয়া ৰামায়ণ মহাভাৰত টিভিত চলিছিলে তেতিয়া এইবোৰ চেনেল নাছিলে দেই আপোনালোকৰ চেনেলেই হওক বা আজি ৰাষ্ট্ৰীয় পৰ্যায়ত যিবোৰ চেনেল সেইবোৰ নাছিলে অকল দূৰদৰ্শন ৰামায়ণ মহাভাৰত চলতে ৰামান সাগৰৰ ৰামায়ণ চলোতে সেই সময়ত কিন্তু ৰামায়ণ যেতিয়া টিভিত দিছে অকল হিন্দু ল'ৰা ছোৱালীয়ে কিন্তু দেখা নাই ৰামায়ণ চাবৰ কাৰণে মুছলমান কিশোৰ কিশোৰী শিশুসকলৰ ভিৰ হৈছে কিন্তু আজি কি হৈছে আজি বলপূৰ্বক জয়শ্ৰীৰাম ক'বলৈ বাধ্য কৰা হৈছে এইটোহে বেয়া কথা ভিতৰৰ পৰা যদি মোৰ জয় শ্ৰীৰাম নাহে ভিতৰৰ পৰা যদি মোৰ জয় শ্ৰীকৃষ্ণ নাহে মোক বলপূৰ্বক কোৱাটো লাভ নাই আৰু সেই সময়ত যিসকলে ৰামায়ণ বা মহাভাৰত চাইছিলে তেওঁলোকৰ ৰাম আৰু কৃষ্ণৰ প্ৰতিও অপৰিসীম শ্ৰদ্ধা আছিলে গতিকে আজিৰ অসহিষ্ণুতাই সেই শ্ৰদ্ধা ক'ৰবাত হ'লেও কিন্তু বিঘ্নিত কৰিব ৰাম আৰু কৃষ্ণৰ প্ৰতিও কৰবাত কিন্তু সন্মানত হানি কৰিব সেইকাৰণে যিসকলে এই অসহিষ্ণু সংস্কৃতিত ভৰি দিছে মই তেওঁলোককো আহ্বান জনাইছোঁ আৰু চৰকাৰকো আহ্বান জনাইছোঁ আপোনালোকে এই গৰিমাক বিনষ্ট নকৰিব ৰাম আৰু কৃষ্ণ সম্পৰ্কত অমুচলমানসকলৰ অহিন্দুসকল মই অমুচলমান নহয় অকল মুছলমান বুলি কোৱা নাই অহিন্দুসকলৰ যি শ্ৰদ্ধা আছে সেই শ্ৰদ্ধাক বিঘ্নিত নকৰিব খালেকৰ আদৰ্শ ৰাজনীতিবিদ সোন কাৰণে খালিকে যেতিয়া ৰাজনীতি আহিছে কাৰ কাৰোবাক হয়তো লক্ষ্য বা এনেকুৱা কৰি দিছে এনেকুৱা আদৰ্শ ৰাজনীতিবিদ আছে নেকি চাওক মই এতিয়া এতিয়াতো চাওক এতিয়া পণ্ডিত জৱাহৰলাল নেহেৰু পণ্ডিত জৱাহৰলাল নেহৰু মহাত্মা গান্ধী এইসকলে কৰেই কিন্তু মই প্ৰথমেই কৈছোঁ মই অলপ পৌৰাণিকতাটো বিশ্বাস কৰোঁ হজৰত মহম্মদ ছাল্লাচাল্লাম আৰু শ্ৰীকৃষ্ণ তেওঁলোক দুয়োজনেই কিন্তু এক শ্ৰেষ্ঠ ৰাজনীতিকৰ উদাহৰণ আছিল শ্ৰীকৃষ্ণৰ যিটো চাণক্যৰ চাণক্য পিছত আহিছে কিন্তু সেই সময়তে যুদ্ধৰ কি কৌশল ল'ব লাগিব ন্যায়ৰ যুদ্ধৰ কাৰণে অৰ্জুনক যিবোৰ পৰামৰ্শ দিছিল সেইবোৰৰ প্ৰয়োজনীয়তা আছে আৰু হজৰত মহম্মদেও ধৰ্ম পৰিচালনাৰ লগতে এখন ৰাষ্ট্ৰ পৰিচালনা কৰিছিল যিটো মদিনাৰ ৰাষ্ট্ৰ তাৰ যিটো সংবিধানৰ যিটো আমি প্ৰস্তাৱনা বুলি কওঁ তাতে তেওঁক কৈছিলে যে সেই সময়ত কৈছিলে মহাজি মহাজী মানে অনুপ্ৰৱেশকাৰী আনছাৰ মানে খিলঞ্জীয়া আৰু পথলি গৃহুদী সকলোৰে তাত সমান অধিকাৰ থাকিব সেই সেই ধাৰণাটো সেই সময়তে আজিৰ পৰা চাৰে চৈধ্যশ বছৰ আগত বিশ্ব নবীয়ে বা প্ৰফেটে সেই সময়তে সেই ধাৰণাটো দিছিলে যে দুয়োজনকে মই আদৰ্শ বুলি মানো আৰু পৰৱৰ্তী কালৰো পণ্ডিত জৱাহৰলাল নেহৰুৱেই কওক মহাত্মা গান্ধীয়ে কওক মুলানা আবুল কালাম আজাদেই হওক এইসকলে মোক নিশ্চিতভাৱে আকৃষ্ট কৰে মোক শেষত আৰু বৰপেটাবাসী ৰাইজক বা অসমবাসী ৰাইজক আৰু নৱ নিৰ্বাচিত সাংসদৰূপে খালিঘৰ কিবা ক'বলগীয়া আছে যদি এটাই মোৰ ৰাইজৰ ওচৰত নিবেদন যদি বেছি আশা কৰে মই আকৌ নোৱাৰিম কাৰণ বিৰোধী দলত আছোঁ আৰু ৰাজ্যৰ ৰাজনীতিত মোৰ এক নিজস্ব পৰিচয় আছিলে চিনাকী আছিলে ঘনিষ্ঠতা আছিলে ইয়াত কম আছে তাৰ মাজেদিও মই চেষ্টা কৰিম খালী আশাটো অলপ কম কৰিবলৈ আহ্বান জনাম কিন্তু মই যিবোৰ কথা কৈছোঁ অন্ততঃ বৰপেটা ৰাইজৰ কাৰণে মই যুঁজাত কথা কৃপালী নকৰোঁ মই সংসদৰ ভিতৰে বাহিৰে বৰপেটা ৰাইজৰ কাৰণে সামগ্ৰিকভাৱে আৰু যিসকল আমাৰ অসমৰ নিপীডিত জনগোষ্ঠী মই অকল সংখ্যালঘু বুলিয়ে নকওঁ এতিয়া কোঁচ ৰাজবংশীৰ জনগোষ্ঠীৰ যিটো জনগোষ্ঠী অনুসূচিতকৰণৰ কথা বা আহোমসকলৰ বা আমাৰ মৰাণ মটকসকলৰ সেই কথা আমি সংসদৰ মজিয়াত উত্থাপন কৰিছোঁ গতিকে মই অসমৰ সকলো নিপীডিত মানুহৰ কণ্ঠস্বৰ হ'বলৈ বিচাৰোঁ আৰু তাৰ কাৰণে চেষ্টা কৰি আছোঁ আৰু তাৰ কাৰণে বৰপেটা সমষ্টিৰ লগতে ৰাইজৰ আশীৰ্বাদ কামনা কৰিছোঁ খালে কেতিয়াও এনেকুৱা ৰাজনীতি নকৰে যে অকল ধৰ্মীয় সংখ্যক লৈ পেলাই ৰাজনীতি কৰিব সেই ৰাজনীতিত খালেকে বিশ্বাস নকৰে মুছলমানসকল নিপীডিত হয় কিন্তু অকল মুছলমানৰ ৰাজনীতি কৰা হ'লেতো মই হয় হয় আছাদুদ্দিন ৱাছিৰ পাৰ্টিত গ'লোহেঁতেন নহ'লে আজমলৰ পাৰ্টিত গ'লোহেঁতেন মই সেই ৰাজনীতিত বিশ্বাস নকৰোঁ কাৰণেই কংগ্ৰেছত আছোঁ আৰু মুছলমানসকলো যদি সুকীয়াকৈ থাকিব খোজে মুছলমানৰ উন্নতি নহয় পাকিস্তান গঠনে তাৰ প্ৰমাণ দিছে পাকিস্তান এতিয়াও এতিয়াও কিন্তু পাকিস্তান হেৰি হ'ব পৰা নাই স্থবিৰ হ'ব পাকিস্তান কিন্তু এতিয়াও অস্থিৰ হৈ আছে স্থিৰ হ'ব পৰা নাই গতিকে সুকীয়া ৰাজনীতি যি ৰাজনীতি হওক সুকীয়া যিকোনো জনগোষ্ঠীৰ ৰাজনীতি হওক ধৰ্মীয় ৰাজনীতি হওক তাৰ ভৱিষ্যত মংগলজনক নহয় আৰু মুছলমানৰ ৰাজনীতি আৰু মংগলজনক নহয় আৰু সেইকাৰণে সেইটোত মই বিশ্বাস নকৰোঁ মুছলমানখন অকল অসমীয়া সমাজখনৰ বা ভাৰতীয় সমাজখনৰ অংশ হিচাপে তেওঁলোকে সমগ্ৰ ভাৰতবৰ্ষৰ কথা সমগ্ৰ অসমৰ কথা চিন্তা কৰিব লাগিব আৰু একে সময়তে নিজৰ উত্তৰণ হ'ব লাগিব সেই কথাত মই বিশ্বাস কৰোঁ ধন্যবাদ খালিক আৰু খালেক আজি লগ পাই ভাল লাগিল কাৰণ মই কৈছোঁ যে খালী মোৰ দীৰ্ঘদিনৰ সাংবাদিক জীৱনৰ সতীৰ্থ আছিলে গতিকে খালিক মোৰ ভাতৃ প্ৰতিম খালেগক আচলতে মই তই বুলিয়ে সম্বোধন কৰোঁ কাৰণ এনেকুৱা এটা সম্পৰ্ক দাদা ভাতৃৰ এটা সম্পৰ্ক আছে খালিকৰ ৰাজনৈতিক জীৱনৰ উত্তৰটো অনুষ্ঠিত কামনা কৰিলোঁ আৰু আমাৰ এই বিশেষ অনুষ্ঠান ইতিবাচক বিশেষ অনুষ্ঠান দৰবাৰ মজিয়াৰ পৰা কেমেৰা পাৰ্চন মনোজৰ সৈতে মই প্ৰণয় বৰদলৈ বিদায় লৈছোঁ